Hello dear students and welcome to the official channel for the 24/7 Northeast. Swagatam Zan Sokal Academy 24/7 Northeast or official YouTube platform leke with me Shubham sir, your English faculty here on this platform. Amar ei jontu series choli ase Ingrazir otikoi gurutopurno proshno khinir babe for the APDCL and Assam Police Exam ei gutei khinir azir etu hoise the 6th session. So azir ei 6 number jontu amar class yate ami further kisuman questions sabole goi asu junkhini moi Assam Police exam aru logote APDCL candidates khinir karneo bhaldore mila koi duiyota porikhare important questions থকাকৈ এই প্ৰ্যাকটিছ সেটটো লৈ আহিছো আপোনালোক প্ৰত্যেকজন ষ্টুডেন্ট যোনে প্ৰিপেয়াৰ কৰিছে এইটা এক্সামৰ বাবে আপোনালোকৰ দুয়োখন পেপাৰতে দুয়োটা পৰীক্ষাতে গ্ৰামাৰৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ কিছুমান থাকিব মই হাইলাইটও কৰি দিম কোনটো প্যাটাৰ্নৰ কোৱেশ্চন এপিডিচিএলৰ কাৰণে ইম্পৰ্টেন্ট হ'ব কোনটো প্যাটাৰ্নৰ কোৱেশ্চন আসাম পুলিচৰ এক্সামৰ কাৰণে বেছি ইম্পৰ্টেন্ট হ'ব আপোনালোকে সেই মতে ক্লাছটো চাই আপোনালোকে ধুনিয়াকৈ গুটেখিনি আপোনালোকৰ গ্ৰামাটিক্যাল আৰু ইভেন ভোকাবুলাৰি কোৱেশ্চনছ থাকিব এই গুটেখিনি চাই লব প্ৰ্যাকটিছ কৰি লব যদি কোনবাটো কোৱেশ্চন নোৱাৰা যেন পাইছে মই যেটা এক্সপ্লেইন কৰি দিও ভালদৰে ফোকাস কৰি বুজি লব মনোযোগ দি চাও ক্লাছটো যাতে কোনোটো বস্তু নুবুজাকৈ আপোনালোকে ভিডিওটো এন্ড কৰিব লগিয়া নহয় ক্লাছটো নেক্সট 45 মিনিটস টু 1 আৱাৰ চলিব আপোনালোকে খুব মনোযোগ দি পেলাই চাওক যাতে গুটেখিনি বস্তু আয়ত্ত কৰি লব পাৰে স্টার্ট কৰাৰ আগতে এবাৰ কৈছো আৰু 24/7 এৰ এপটোৰ বিষয়ে এই এপটোৰ লিংকটো এই ভিডিওৰ তলত আপোনালোকে ডেসক্ৰিপচন বক্সত পাই যাব ডেসক্ৰিপচন বক্সত এই লিংকটো ক্লিক কৰিলে আমাৰ সকলো ফ্ৰী ষ্টাডি মেটেৰিয়েল ৰিসোৰ্সেস আপোনালোকে এক্সেস কৰিব পাৰিব থ্ৰু দা এপটো ইনষ্টল কৰি লব হেকাৰণে যদি ইনষ্টল কৰা হোৱা নাই আৰু লগতে এপটোত আপোনালোকে আমাৰ কিতাপ মক টেষ্ট এই গুটেখিনিও পাই যাব যদি আমাৰ কোৰ্সেস জয়েন কৰিব খুজে হেয়াও এই এপটোৰ জৰিয়তে আপোনালোকে জয়েন কৰিব পাৰিব স্টার্ট কৰিছো সেশনটো উইথ দা ফাৰ্স্ট কোৱেশ্চন প্ৰথম প্ৰশ্নটো চাওক the first question is the boys were playing cricket এনেকুৱা এটা স্টেটমেন্ট দিছে আৰু আমাক কৈছে change the voice of the given sentence যোনটো আমাক বাক্য দিয়া হৈছে তাৰে voice to change কৰিব লাগে তাৰ মানে active to passive বা passive যদি আছে passive to active ঠিক আছে those of you who are joining in live good evening and welcome to the session those of you who are watching at a later time let us start with the first question here The boys were playing cricket. So, it will be active voice or passive voice or hetu buzilu to dorkari no karone eta ama koi dia na etu sentence active or passive convert kobo lage na passive or pura active convert kobo lage so ami jodi sai lo je etu ami ki sentence paisu the boys were playing aru yate goise cricket so see the boys etu hoise amar sentence or subject to no hoy jano kyo karon এই লৰা কেজনৰ কথা পাতিছো তেওঁলোকে কি কৰিছে কি কৰে মূল বিষয়বস্তু গুটে বাক্যটোৰ এইখিনি the boys ইহতৰ কথা পাতি আছো right so this is the subject of the sentence were playing এটো আমাৰ ক্ৰিয়া শব্দ নহয় জানো কিবা এটা খেলি আছে খেল খেলা এটো এটা আপোনাৰ যিকোনো ধৰণৰ খেল এটা খেলি আছে হেটো এটা ক্ৰিয়া শব্দ playing to were to এটা helping verb বা সহায়ক ক্ৰিয়া হয় so these are our verbs here আৰু cricket to কি this is what is being played খেলিছে কি ক্ৰিকেট খেলিছে so cricket to হৈছে যোনটো বস্তু এই verb to প্ৰভাৱটো যোনটো ওপৰত পৰিছে সো এইটো হৈছে আমাৰ অবজেক্ট পাৰ্ট অফ দা সেন্টেন্স ঠিক আছে সো আমি সাবজেক্ট ভার্ব অবজেক্ট স্ট্ৰাকচাৰ এটা পাই গৈছো সাবজেক্ট ভার্ব অবজেক্ট স্ট্ৰাকচাৰতে যদি লিখা গৈছে গুটে বস্তুটো যত নেকি আমি দেখিছো যে এই সাবজেক্টটো যোনটো বিষয় কথা পাতিছো ইহতে পারফর্ম কৰি আছে এই ভার্বটো ৰাইট সো বেসিক্যালি দিস সাবজেক্ট ইজ দা ডুৱাৰ অফ দা ভার্ব ৰাইট সো যেতিয়া ডুৱাৰ আৰু সাবজেক্ট কৰ্তাজন আৰু বাক্যটোৰ মূল বিষয়বস্তু সাবজেক্টটো একেটা বস্তুৱে হৈ যায় এটো কি হৈ গৈছে এটো হৈ গৈছে আমাৰ অ্যাক্টিভ ভয়েস সেন্টেন্স সো দিস ইজ এন অ্যাক্টিভ ভয়েস সেন্টেন্স আমি কনভার্ট কি হলে কৰিব লাগে প্যাসিভ ভয়েস লগে তাৰ মানে ঠিক আছে কেতিয়াবা যদি কনফিউজড হয় অ্যাক্টিভ ভয়েস নে প্যাসিভ ভয়েস সেন্টেন্সটো এনেকৈ চাই লব যে কি হয় সেন্টেন্সটো অ্যাক্টিভ নে প্যাসিভ যদি দেখিছে সাবজেক্টটো আৰু ডুৱাৰটো একেটাই হয় সেন্টেন্সটোত হেটো এটা ক্লিয়াৰ সাইন যে সেন্টেন্সটো তাৰ মানে অ্যাক্টিভ ভয়েস হয় নাও এটো বস্তুটো মনত আছে সাগে আগৰ ক্লাसेस খিনি যদি চাই আহি আছে যে ভয়েস চেঞ্জৰ কোৱেশ্চন এখাৰ কথা যদি আমি একদম গুৰু গোখাই কৈ যোৱাৰ দৰে কথা কৈ মানিম হেটো হৈছে ভয়েসৰ কোৱেশ্চনত কোনো ধৰণৰ টেন্স চেঞ্জ নহয় ঠিক আছে নো টেন্স চেঞ্জ ঠিক আছে ডাকৰ বচন বুলি মনত ৰাখিব এটো যে ভয়েস চেঞ্জ কোৱেশ্চনত নো টেন্স চেঞ্জ সো এতিয়া the boys were playing cricket আমি টেন্স চেঞ্জ নকৰাকৈ যদি লিখিব লগিয়া হয় অবজেক্টটো আগত লৈ আহিম ক্ৰিকেট বুলি লিখিম ষ্টাৰ্টিংত ৰাইট কিন্তু টেন্স টু একে থাকিব লাগিব were playing কৈছে তাৰ মানে এটো কি এটো past continuousত লিখিছে past continuous tense হয় ৰাইট টেন্সৰ যদি কনসেপ্ট ক্লিয়াৰ নাই মোৰ all 12 tenses in one class হেই ক্লাছটো চাই লব আমাৰ এই চ্যানেলটোতে আছে ঠিক আছে আদা 24/7 নৰ্থৰ চ্যানেলতে পাই যাব সেই ক্লাছটো নাও past continuousত যদি আছে মই এইখাৰ কথা এটা ক্ৰিকেট বুলি আগত লিখি past continuousত লিখিলে কি লিখিম ক্ৰিকেট চাওক the boys plural আছিল কাৰণে word লিখিছো কিন্তু ক্ৰিকেট টু সিঙ্গুলাৰ হৈছে ক্ৰিকেটৰ কাৰণে was লিখিব লাগিব ৰাইট has বা had নিলিখো কাৰণ এটো পাৰফেক্ট টেন্সত হে লিখা হয় আমাক পাৰফেক্ট টেন্স নালাগে এতিয়া সো এই দুটা এলিমিনেট হল আৰু ক্ৰিকেট was played লিখি থৈ দিলে হ'ব নে ক্ৰিকেট was being played লিখিব লাগিব যিহেতুকে আমাক past continuous tense লাগে অকল played লিখি থলে নহব was being played লিখিব লাগিব সো সি অপশনটো এলিমিনেট হ'ব d will be the answer cricket was being played by the boys
right? D is the correct answer. Tense to eke rakhim. The boys were playing cricket. Cricket was being played by the boys. Past continuous tense ode likhim. Clear? D is the correct answer here. Next sentence to saw. Next question to saw. We waste much time on trifles. Trifles mane ki? Trifles mane khoro khora bostu jonto bor eko important bostu nohoy hetu. Khuti nati bostu loi belai bitorko hebilak trifles buli koy. Thik ase trifling with someone. Tar mane apuni ekdom সামান্য কথা এটা লৈ পেলাই জুজি আছে বা তৰ্ক কৰি আছে কাৰবাৰ লগত হেতু ট্ৰাইফলস বুলি কয় ঠিক আছে সো we waste much time on trifles মানে কি আমি খুটিনাটি বস্তু যোনটো একো প্ৰকৃততে কোনো হেতু বস্তু একো মূল নাই একো মূল্য নাই হেনেকুৱা বস্তুৰ কাৰণে আমি যদি জুজি আছো আমি নিজৰ সময় ব্যৰ্থ কৰি আছো আমি নিজৰ সময় নষ্ট কৰি আছো আৰু তেনেকৈ আমি বহুত সময় নষ্ট কৰা হয় জীৱনটোত সেই কথাটো কৈছে যে we waste much time on trifles সো এটু কেতিয়া আপুনি ভয়েস চেঞ্জ কৰিলে কেনেকৈ লিখিব নিজৰ কথাই পাতি আছো আমাৰ কথা পাতি আছো we বুলি সো we টু হৈছে সাবজেক্ট আৰু এই টাইম ওয়েস্ট কৰাৰ যোনটো কথা কৈছে ওয়েস্ট কৰাটো ইয়াতে ভার্ব হয় দিস ইজ দ্য ভার্ব ওয়েস্ট হয় কিবা এটা বস্তু এনে ব্যৰ্থ কৰা কোনে ব্যৰ্থ কৰিছে কোনে ওয়েস্ট কৰিছে আমিয়ে কৰি আছো সো সাবজেক্টটোৱে হৈছে ডুয়াৰ অফ দ্য অ্যাকশন we are the ones who are wasting time right so we are the doer we are also the subject এই ওয়ার্ডটোৱে হৈছে সাবজেক্ট আৰু ডুয়াৰ তাৰ মানে অ্যাক্টিভ ভয়েসত আছে প্যাসিভ ভয়েসত লিখিব লাগে কি বুলি লিখিম টেন্স চেঞ্জ নকৰাকৈ লিখিম এটো এটা সিম্পল প্ৰেজেন্ট টেন্সত লিখা বস্তু ৰাইট এটো সিম্পল প্ৰেজেন্ট টেন্সত লিখিছে টেন্সটো চাই লওক সিম্পল প্ৰেজেন্ট টেন্স কাৰণ এটো এটা ফ্যাক্ট হিচাপে লিখিছে এটো এটা ফ্যাক্ট হয় যে মানুহে আমি নিজৰ টাইম বহুত ওয়েস্ট কৰি আছো হেনেকৈ কব খুইছে এই সেন্টেন্সত ঠিক আছে সো এটো সিম্পল প্ৰেজেন্ট টেন্সত যদি আছে আমিও সিম্পল প্ৰেজেন্ট টেন্সতে লিখিব লাগিব কনভার্ট কৰাৰ পিছতো সেন্টেন্সটো ট্ৰান্সফৰ্ম কৰাৰ পিছতো সো আমি কি লিখিম much time was wasted লিখিম নেকি নিলিখো কাৰণ এটো past tense হৈ যাব will be wasted লিখিলে future tense হৈ যাব much time is wasted লিখিব পাৰি ঠিক আছে what much time is wasted এনেকৈ লিখিব পাৰো by us বুলি লিখিলোৱাটো বেটাৰ হয় কিন্তু কথাটো হল ট্ৰাইফলস বুলি এনেকৈ এপোস্ট্ৰফি এস দিয়াটো ভুল হ'ব ৰাইট সো এই তিনটা এলিমিনেট হৈ গল কিহৰ কাৰণে এলিমিনেট কৰিছো মই কাটি দেখাই দিছো আৰু ইয়াতে much time is wasted on trifles এনেকৈ যদি লিখো এটো কাৰেক্ট হ'ব এতিয়া আপুনি কোপাৰে স্যাৰ ইয়াতে বাই আস বুলি লিখিব লাগিছিল লিখা নাই শুন yes লিখা নাই নিলিখিলেও কাৰেক্ট কিয় কাৰণ এটো সেন্টেন্স হৈছে প্যাসিভ ভয়েসত এটো গম পালে ন এটো অ্যাক্টিভ ভয়েসত আছে সাবজেক্ট আৰু ডুয়াৰ একেটা যেহেতু এটো অ্যাক্টিভ ভয়েস সেন্টেন্সটো ৰাইট দিস ইজ অ্যাক্টিভ ভয়েস আমি লিখি আছো প্যাসিভ ভয়েসত মনত ৰাখিব সাবজেক্টটো আমাৰ যোনটো আছিল অৰিজিনাল ডুয়াৰ অফ দা অ্যাকশনটো হেতু লিখিলেও কথা নাই নিলিখিলেও কথা নাই why because এটো প্যাসিভ ভয়েস সেন্টেন্স হয়তো প্যাসিভ ভয়েসত গুটেই ইম্পৰ্টেন্স টু বা বাক্যটোৰ গুটেই ইম্পৰ্টেন্স বা এমফেসিস টু কি হদ আহি যায় যে ঘটনাটো কি ঘটিলে বা হেতুৰ পৰিণতিটো কি হল সময় কি কৰা গল কি হল ওয়েস্ট কৰা গল এইটোৱে ইম্পৰ্টেন্ট ইনফৰমেশন প্যাসিভ ভয়েস সেন্টেন্সত কোনে ওয়েস্ট কৰিছে আমি ওয়েস্ট কৰিছো নে তেওঁলোকে ওয়েস্ট কৰি আছে নে কি হেতু দৰকাৰ নাই হেতু ইম্পৰ্টেন্ট নহয় মানে ম্যান্ডেটৰী নহয় বা কম্পালসৰি নহয় হেতু আপুনি লিখিলেও লিখিব পাৰে much time is wasted on trifles by us বুলি লিখিলেও কাৰেক্ট নিলিখিলেও কথা নাই ঠিক আছে প্যাসিভ ভয়েসত তাৰ মানে আমি ডুয়াৰ অফ দা সেন্টেন্স টু omit কৰি দিব পাৰো doer of action may be omitted ঠিক আছে মনত ৰাখিব তাৰ মানে লিখিলেও ভুল নহয় নিলিখিলেও ভুল নহয় ঠিক আছে so D is the answer we waste much time on trifles much time is wasted on trifles clear next one they drew a circle in the morning ৰাতিপুৱাৰ ভাগত তেওঁলোকে এটা সাৰ্কেল এটা বনাইছিলে they drew a circle in the morning কি বুলি লিখো এটো এতিয়া কাৰ কথা পাতি আছো সাবজেক্টটো কি এই মানুহ কেজন মানৰ কথা পাতিছো দে বুলি এওঁলোকৰ কথা পাতি আছো এওঁলোকে বনাইছে সাৰ্কেল এটা এটো আমাৰ ভার্ব ৰাইট এটো আমাৰ সাবজেক্ট এটা সাবজেক্টটোৱে যদি আমাৰ পারফর্মার অফ দা অ্যাকশন হয় ৰাইট সাবজেক্টটোৱে যদি আমাৰ পারফর্মার অফ দা অ্যাকশন হয় সাবজেক্টটোৱে আমাৰ ডুয়াৰ অফ দা অ্যাকশন হয় এটো তাৰ মানে অ্যাক্টিভ ভয়েস সেন্টেন্স বুজি পালো আমি প্যাসিভ ভয়েসত লিখিব লাগিব ৰাইট প্যাসিভ ভয়েসত লিখিবলৈ হলে আমি অবজেক্টটোক লিখিব লাগিব স্টাৰ্টিংত অবজেক্টটো ই হয় সাৰ্কেল কি বনাইছে কি ড্ৰ কৰিছে সাৰ্কেল ড্ৰ কৰিছে ক্ৰিয়াটোৰ প্ৰভাৱ কাৰ ওপৰত পৰিছে ইয়াৰ ওপৰত পৰিছে সো তাৰ মানে ই এ অবজেক্ট ক্ৰিয়াটোৰ প্ৰভাৱ যাৰ ওপৰত পৰে বাক্যত তাক অবজেক্ট বুলি কোৱা যায় সো নাও এই অবজেক্টটোক যদি স্টাৰ্টিংত আনো a circle বুলি স্টাৰ্ট কৰিব লাগে সেন্টেন্সটো in the morning বুলি স্টাৰ্ট কৰিব দৰকাৰ নাই ৰাইট সো সি অপচনটো এলিমিনেট কৰি লব পাৰো প্ৰথম আমি যে সি টু কাৰেক্ট নহব ঠিক আছে আৰু টেন্স টু আমি চাও পাৰো টেন্স টু কি হ'ব এটো সিম্পল পাস্ট টেন্সত আছে ন
drew বুলি কৈছে draw past tense ত drew কোনো ধৰণৰ বেলেগ হেল্পিং ভাৰ্ব had পাতি একো লিখা নাই সো এটো সিম্পল পাষ্ট টেন্সত আছে সিম্পল পাষ্ট টেন্সত যদি আছে আমি সিম্পল পাষ্ট টেন্সত লিখিবলৈ হলে কেনেকৈ লিখিম a circle was drawn লিখিব পাৰো কাৰণ was being drawn লিখিলে এটো past continuous হৈ যাব এটো ভুল has been drawn লিখিলে এটো has been drawing লিখিলে এটো present perfect continuous হৈ যাব এটোও ভুল so b is the correct answer a circle was drawn by them in the morning right they drew a circle in the morning a circle was drawn by them in the morning students বুজি পাইছে কেনেকৈ এলিমিনেট কৰি আছো right elimination or process to বুজি আছে tense সালে হৈ যায় tense বুৰতে আপুনি গম পাই যাব voice change or maximum mcq questions tense কেটা eliminate কৰি কৰি আপুনি answer উলাই দিব পাৰিব এই এটা simple rule যোনটো মই কৈ থাকো no tense change in voice change no tense change in voice change questions হেতু যদি মনত ৰাখে আপুনি maximum questions যদি দেখাবো এক্সামত voice change or questionত আপুনি answer পটাপট উলিয়াব পাৰিব সেই ৰুলটো এপ্লাই কৰিলে ঠিক আছে হেতুৰ মতে eliminate কৰিলে ঠিক আছে তাৰ বাহিৰে খুটিনাটি বস্তু যেনেকৈ আপুনি দেখিব অবজেক্টটো আগত আনিবলৈ কোনবাটো সেন্সত যদি দেখিছে অবজেক্টটো আগত আনাই তাক এলিমিনেট কৰক ক্লিয়াৰ আৰু কিছুমান খুটিনাটি বস্তু যেনেকৈ এইমাত্ৰ এটো দেখাইছিলো যে প্যাসিভ ভয়েসত আমি সাবজেক্টটো নিলিখিলে হয় ডুয়াৰ অফ দা অ্যাকশন নিলিখিলে হয় এনেকুৱা বস্তুবিলাক মনত ৰাখিলে হ'ল কিছুমান পাৰ্টিকুলাৰ সিচুৱেচনত এটা দুটা অপচন যদি এলিমিনেট নোহোৱা কৰি ৰৈ গৈছে হেকিটাৰ ভিতৰত এলিমিনেট কৰিবলৈ কামত আহিব হেখিনি ঠিক আছে why did she break the garden wall why did she break the garden wall now see এনেকুৱা কোৱেশ্চনস বিলাকত ষ্টুডেন্টছৰ কনফিউজন হয় যে এতিয়া স্টেটমেন্টটো এটা কোৱেশ্চন সেন্টেন্স আকাৰে দি দিলে বা এটা ইন্টাৰোগেটিভ স্টেটমেন্ট বুলি আমি কব পাৰো ইন্টাৰোগেটিভ স্টেটমেন্ট মানে প্ৰশ্নবোধক বাক্য এটা দিলে এতিয়া আপোনাৰ কনফিউজন আহিব পাৰে যে এটো এক্টিভ নে প্যাসিভ কেনেকৈ বুজি পাও একো বেলেগ কোৱেশ্চন না আপুনি জাস্ট এটা বস্তু চাওক কোৱেশ্চন ওয়াৰ্ড হয় ন এটো why টো এটা প্ৰশ্নবোধক শব্দ এটা why when what how where এবিলাক আমি প্ৰশ্ন সুধিবলৈ ইউজ কৰো বা ব্যৱহাৰ কৰো এইবোৰ শব্দ সো এইটা প্ৰশ্নবোধক শব্দ এতিয়া ইয়াতে চাওক আমি সাবজেক্ট ভার্ব ইয়াতো উলাব পাৰো আমি কথা কাৰ বিষয় পাতি আছো আসলে why টোৰ বিষয় কথা পাতি থকা নাই why টো এটা প্ৰশ্নবোধক শব্দ হে আমি কথা পাতি আছো এই ছোৱালী গৰাকীৰ বিষয় ছোৱালী গৰাকী কি কৰিলে কিয় কৰিলে কেনেকৈ কৰিলে হেবোৰ পাতি আছো এখেত হৈছে আমাৰ সাবজেক্ট she বুলি যে লিখিলো this is the subject break এইটো হৈছে verb এইটো হৈছে ক্ৰিয়া শব্দটো ঠিক আছে আৰু কি ভাঙিলে গার্ডেন ওয়ালখন ভাঙিলে ন সো এইটো হৈছে আমাৰ অবজেক্ট পার্ট অফ দা সেন্টেন্স ঠিক আছে এতিয়া প্ৰশ্নবোধক বাক্যবিলাকত আপুনি অ্যাক্টিভতে লিখক প্যাসিভতে লিখক প্ৰশ্নবোধক শব্দটো স্টার্টিংত প্ৰায় লিখা যায় সো why বুলি স্টার্ট দিমে সেন্টেন্সটো কিন্তু আমি সুধিব লাগিব যে এই গার্ডেন ওয়ালখন কিয় ভঙা গল হেনে কই যে তেও কেলে গার্ডেন ওয়ালখন ভাঙিলে আমি সুধিব বিচাৰিছো গার্ডেন ওয়ালখন কেলে ভাঙিলে তেও হেনেকৈ কব খুইছো সো মই লিখিব লাগিব পাস্ট টেন্সত হয়নে কোনটো পাস্ট টেন্সত যেহেতুকে ইয়াতে সিম্পল পাস্ট টেন্সতে দিয়া আছে why did this is simple past tense ময়ো সিম্পল পাস্ট টেন্সতে লিখিম সো সিম্পল পাস্ট টেন্সতে যদি লিখিব লগিয়া হয় কেনেকৈ লিখিম why had লিখি দিয়াৰ লগে লগে এটো past perfect tense হৈ গল ৰাইট will লিখি দিলে এটো future tense হৈ যাব সো নহব ৰাইট why the garden wall was broken by her এনেকৈ লিখাত কৈ আমি question words কেটা আগতে হলো why was the garden wall structure টো বুঝক why লিখি পেলাই the garden wall টো লিখি তাৰ পিছত was বুলি লিখিলোৱাত কৈ why was বুলি আগতে লিখিলোৱাটো বেটাৰ হয় why was তাৰ পিছত আপুনি কথাটো হুদক why was this done why was this action taken হেনেকৈ ক why this action was taken হেনেকৈ নক বুজি পাইছে why was this action done বা this action taken হেনেকৈ লিখা যায় সো এই দুটাৰ ভিতৰত স্ট্ৰাকচাৰটো এইটো ভুল হৈ আছে এইটো স্ট্ৰাকচাৰটো অলপ মানে অধুনিয়া হৈ আছে এই বস্তুটো why the garden wall was broken হেনেকৈ নিলিখো why was the garden wall broken এনেকৈ খুধা যায় ঠিক আছে এই স্ট্ৰাকচাৰটো মনত ৰাখিব ঠিক আছে why you did not receive my call এনেকৈ নকয় why did you not receive my call হেনেকৈ খুধে বুজি পাইছে why did why was এনেকৈ আগতে words কেটা ইউজ কৰি লয় auxiliary words কেটা তাৰ পিছত সেন্টেন্সটো বনায় question সুধিবলৈ হলে বুজি পাইছে so therefore this is the correct answer why did she break the garden wall why was the garden wall broken by her okay tense to মিলি আছে simple past tense clear they are going to build a new office near the old one they are going to build a new office near the old one again voice change কৰিব কৈছে এটো অ্যাক্টিভ ভয়েসতে আছে ন দেখি গম পোৱা হৈছে নে এতিয়া লাহে লাহে ডিটেক্ট কৰিব পৰা হৈছে নে নিজে চাই কৰিব পাৰে নে নাই কোনটো টেন্স কোনটো ভয়েসত আছে দে বুলি কৈছো এওঁলোকৰ কথা পাতি আছো this is the subject এওঁলোকে কি কৰিবলৈ গৈছে they are going to build এটো আমাৰ verb হৈ গল নে নাই build কৰিব লৈছে এটো আমাৰ ক্ৰিয়া শব্দ আৰু এটো কি টেন্সত লিখা আছে are going to build তাৰ মানে কিহত লিখা আছে they are going to build এটো future tenseত হ'বলৈ গৈ আছে বস্তুটো ঠিক আছে understand is going to be are going to do something ঠিক আছে সো এনেকৈ যদি লিখিছো
ফিউচাৰ কণ্টিনিউয়াছত গৈছে কথাষাৰ তেতিয়াহ'লে মই লিখোতেও সেইটো টেন্সত মেইনটেইন কৰিব লাগিব সো মই যদি এনেকৈ লিখি দিওঁ ইজ বিং বিল্ট এটো আমাৰ প্ৰেজেন্ট কণ্টিনিউয়াছ টেন্স হৈ যায় ইজ বিং বিল্ট তাৰ মানে বৰ্তমান বনাই আছে কিন্তু আমিতো কৈছো তেওঁলোকে বনাবলৈ গৈহে আছে ঠিক আছে আমি ফিউচাৰ টেন্সত কৈছো ফিউচাৰ কণ্টিনিউয়াছত কৈছো আমি প্ৰেজেন্ট কণ্টিনিউয়াছত কোৱা নাইতো কথাষাৰ বুজি পাইছে সেন্টেন্সটো পঢ়ি গম পাইছে নাই দে আৰ গোইং টু বিল্ড বনাবলৈ গৈহে আছে এতিয়ালৈকে বনোৱা ষ্টাৰ্টেই দিয়া নাই সো আমি কেনেকৈ ক'ব পাৰো আ নিউ অফিচ ইজ বিং বিল্ড যে বনি আছে বৰ্তমান অফিচ এটা নাই বনাবলৈ গৈহে আছে সো এটো নহব এটো কাটি দিয়ক a new office being built এটো স্ট্ৰাকচাৰটো ভুল ন a new office is লিখিব লাগিব এটা হেল্পিং ভাৰ্ব এটা লগা আছিল সহায়ক ক্ৰিয়া এটা লিখিব লগা আছিল is being built বুলি লিখা নাই বা was being built is going to be হেনেকে কিবা লিখিব লাগিছিল সো নাই লিখা সো এটো ভুল a new office will be built লিখি দিয়াৰ লগে লগে এটো ফিউচাৰ টেন্স হৈ গ'ল সিম্পল ফিউচাৰ টেন্স হৈ গ'ল সো আমি সিম্পল ফিউচাৰ টেন্সটো কোৱা নাই আমি ফিউচাৰ কন্টিনিউয়াছত ক'ব ট্ৰাই কৰিছো they are going to build so a new office is going to be built is going to be built তাৰ মানে বনাবলৈ গৈহে আছে এতিয়ালৈকে বনা নাই এতিয়া টেন্সটো কাৰেক্ট হ'ব ৰাইট সো সাও ভয়েস চেঞ্জত মিনিংটো একে থাকিব লাগিব ন ষ্টুডেন্টস মিনিং চেঞ্জ হৈ যাব নোৱাৰে ন আপুনি সেন্টেন্সৰ অৰ্থ সলনি কৰি দিব নোৱাৰেটো বুজি পাইছে এ বি সি যদি কয় আপোনাৰ অৰ্থটো সলনি হৈ যায় আসল বাক্যটো অৰিজিনাল বাক্যটো ইয়াতে কি কৈছে এটা নতুন অফিস বনাবলৈকে গৈ আছে তেওঁলোকে ৰাইট এটো বাক্য চাওক এটা এটো কি কৈছে এটা অফিস বনিব আমি বনিব কোৱা নাই আমি ক'ব গৈ আছো যে বনাবলৈ গৈ আছে তেওঁলোকে সো এটো মিলা নাই বাক্যটোৰ অৰ্থকেটা মিলা নাই এটোৰো মিলা নাই ইয়াৰ লগত চাওক a new office being built এটোটো বাক্যটো গ্ৰামেটিক্যালি ভুল কাৰণ a new office being built নকয় a new office is being built হেনেকে ক'ব পাৰি সো এটো ভুল is being built কলে এটোৰ লগত নিমিলে তাৰ মানে এতিয়া বৰ্তমান বনি আছে অফিস এটা আপুনি বোলে কাখত থিয় দি আছে সাইডত দেখিছে এটা বিল্ডিং এটা বনাই আছে বোলে বৰ্তমানত হৈ আছে জানো এটো বাক্য হেতু কথা কৈছে নেকি নাই কয় ই কৈ আছে যে বনাবহে ষ্টাৰ্টে দিয়া নাই এতিয়ালৈকে বনোৱা বুজি পাইছে সো এটোৰ মিনিংটো ইয়াতেহে আছে a new office is going to be built তাৰ মানে এটা নতুন অফিস বনিবলৈ গৈ আছে তেতিয়াহে ইয়াৰ লগত মিলে অৰ্থটো বুজি পালে মিনিং সেম হ'ব লাগিব মিনিং চেঞ্জ হৈ যাব নোৱাৰে সেন্টেন্স বিলাক কাৰণে ভালদৰে চাব যে মিনিংটো মিলিছে নে নাই যোনটো কথা ক'ব খুজিছে মেইন সেন্টেন্সটোৱে হেতুকে মই ৰিপ্ৰেজেন্ট কৰিব পাৰিছো নে হোৱা নাই কথাটো ৰাইট নেক্সট ৰিএৰেঞ্জ কৰিব লাগে চাই লওক কিন্তু ইয়াতে এটা বস্তু চাব সেন্টেন্স নম্বৰ 1 আৰু লাষ্টৰ সেন্টেন্সটো ওপেনিং আৰু ক্লোজিং সেন্টেন্সেস কেটা আমাক দিয়াই আছে পি কিউ আৰ এস খিনি আমাক লাগে ঠিক আছে প্ৰথম আৰু শেষৰ সেন্টেন্সটো বা প্ৰথম আৰু শেষৰ বাক্য কেটা আমাক দিয়েই থোৱা আছে ইয়াতে আমাক জাস্ট পি কিউ আৰ এস মাজৰ এই সেন্টেন্সেস কেটা ৰিএৰেঞ্জ কৰিবলৈ লাগে যাতে আমি এটোৰ পৰা আৰম্ভ কৰি তাৰ পিছত যোনটো এৰেঞ্জমেন্টত বাকি চাৰিটা পঢ়ো আৰু তাৰ পিছত লাষ্টৰ সেন্টেন্সটো যদি পঢ়ি দিও আমি এটা মিনিংফুল প্যাসেজ এটা বা প্যাৰাগ্ৰাফ এটা পাই যাও সো গুটেকিটা একোটা বাক্য হয় দেখিছানে গুটেকিটা ফুল ষ্টপ দিয়া আছে তাৰ মানে ছয়টা বাক্য আছে আমাৰ তাত এই ছয়টা বাক্য সঠিক ক্ৰমত পঢ়িলে আমি এটা অৰ্থপূৰ্ণ প্যাৰাগ্ৰাফ পাই যাম সো সলভ কৰক এটো ইতিমধ্যে মই শিকাইছো কেনেকৈ সলভ কৰিব লাগে এইবোৰ ট্ৰাই কৰক এতিয়া এপ্লাই কৰক শিকোৱা বস্তুখিনিকে পালে পুৰুককে ওলাই যাব লাগে এটো আনসাৰটো বহুত ইজি হয় এটো দিস ওয়ান ইজ ইজি নো সো প্রোনাউন্স বিলাক ডিটেক্ট কৰক প্রোনাউন্স বিলাক ক্যাচ কৰিব হদাই এইবিলাক বস্তুত প্রোনাউন্স বিলাক ক্লু হিচাপে ইউজ কৰিব স্টার্টিং অৰ সেন্টেন্সটো কথা পাতি আছে এব্ৰাহাম লিনকনৰ কথা তেওঁৰ ইউথৰ টাইমত দেখা থাকুতে তেওঁ সো ইয়াতে ইয়াং এব্ৰাহাম লিনকন এজনৰ কথা পাতি আছো ঠিক আছে সো ইয়াতে কৈছে ইয়াং লিনকন বুলি এনে কয় ইয়াং লিনকনস ৱে অফ কিপিং শপ ইয়াতো দোকানৰ কথা কৈছে যে তেওঁ এখন দোকানৰ ম্যানেজাৰ আছিল হৰতে সো আমি ইয়াং এব্ৰাহাম লিনকন আৰু দোকানৰ কথাখিনি আগতে কৈ লোৱাটো ভাল ন ইয়াতে জানি কৈছে অফ দ্য শপ দোকানখনৰ কথাই পাতি আছো এতিয়া সো আমি এই কেটা সেন্টেন্সেস স্টার্টিংৰ পিনে ৰাখিব পাৰিলে ভাল তাৰ মানে কিউ আৰু আৰ সেন্টেন্সেস কেটা ন কৰবাত স্টার্টিংৰ পিনেই আহিব বুজি পাইছে সো হেনেকৈ যদি আমি ভাবি চাও বস্তুটো তেতিয়া হলে আমি এটা ক্লু পাই যাও যে কোন কেটা সেন্টেন্সেস আগত আহিব right so for some time in his youth Abraham Lincoln was the manager for a shop ठीक है
Young Lincoln's way of keeping shop was entirely unlike everyone's else. হেনেকুৱা কথাটো ক'ব পাৰো আৰু নতুবা মই এটো ক'ব পাৰো যে সৰি মই r লিখিছো r নহয় এটো s হয় not r sorry এটো s হা s ৰ কথা পাতি আছো আসলে ইয়াতে হে আছে the shop বুলি he used to lie full length on the counter of the shop eagerly reading a book এটো কোনবা এটা ক'ব পাৰো এই দুটা ভিতৰত কোনবা এটা মই starting ৰ পিনে ক'ব পাৰো আৰু ইয়াতে he বুলি যে কৈছে he টো তো এখেতকে ৰেফাৰ কৰি আছে নহলে নো কোন বেলেগ মানুহৰ কথা পাতি আছো ঠিক আছে সো either q নহলে s starting ত এইগিটা আহিব আৰু হেকাৰণে এইগিটা দিয়াই আছে দেখিছে q নহলে s কোনবা এটা starting ত আহিব এতিয়া কথাটো হল আমি যদি q ৰ পৰা start কৰো q ৰ পিছত s লিখিব পাৰি নহলে q ৰ পিছত p লিখিব পাৰি ঠিক আছে Young Lincoln's way of keeping shop was entirely unlike everyone else কৈ পেলাই then a chance customer বুলি যদি কৈ দিও কিবা এটা জাম্প মাৰ নিচিনা হোৱা নাই নে মই লিংকনৰ দোকান ৰখা সিস্টেমটোৰ কথা কৈছো দোকান এখন কেনেকৈ মেনেজ কৰে সেই সিস্টেমটোৰ কথা পাতি আছো ঘপককৈ দেন বুলি কৈ দিলো তাৰ পিছত এটো এটা বেলেগে কথা পাতিছিলো এটো এটা বেলেগে কথা হৈ গল সো কিউ পিছত পি লিখাটো বৰ এটা সুবিধাজনক নহব সো এটো এলিমিনেট কৰি দিও পাৰি কিউ পিছত এস যদি লিখো Young Lincoln's way of keeping shop was entirely unlike anyone else's. He used to lie full length. এনেকৈ যদি কও তেতিয়া কিন্তু সেন্স বনে ৰাইট বুজি পাইছে সো কিউ আৰু এস একেলগে লিখিব পাৰিলে খুব ভাল এটা আমাৰ ইয়াতে ম্যান্ডেটৰী পেয়াৰ হিচাপে বনি যায় কাৰণ আমি ইয়াং এব্ৰাহাম লিংকনৰে কথা পাতিছো তাৰ পিছত ইয়াং লিংকনৰে কথা কৈ আছো তাৰ পিছত তেখেতকে আকৌ হি বুলি ৰেফাৰ কৰিছো দিস ইজ আ ভেৰি গুড ম্যান্ডেটৰী পেয়াৰ দ্যাট উই ক্যান ইউজ হেতু মতে যদি চাও ন তেনেহলে কিউ এস এটা জায়গাতে আছে হেতু হৈছে অপচন বি আৰু সেই মতে মই এক্সামত দৌৰাদৌৰি থাকিলে বেলেগ একো যদি চাব টাইমো নহয় মই হেতুৰ মতে আনসাৰটো বি বুলি টিক কৰি গুছি আহিম কিউ এস পি আৰ বুলি ঠিক আছে কিন্তু যেহেতুকে আমাৰ হাতত বৰ্তমান এটা ক্লাসে কৰিছো এক্সাম দি থকা আমাৰ টাইম আছে আমি এটো পঢ়িছা হয় নে নহয় এটো মতে যদি পঢ়ো ঠিক আছে আৰু এটা বস্তু চাওক ইয়াতে কৈছে কাস্টমাৰ এজনৰ কথা কৈছে আৰু ইয়াতে হিজ নিডস বুলি কৈছে আৰু লিংকন would attend to his needs বুলি কৈছে চাওক লিংকনে দোকান এখন মেনেজ কৰি আছে কাস্টমাৰ এজন আহিলে কাস্টমাৰৰ নিডস থাকিব দোকানখনত সেই নিডস খিনি লিংকনে ফুলফিল নকৰিব জানো সো বেসিক্যালি এই লাইনটো সেন্টেন্স পি যোনটো কৈছে এইটোৰ পিছত সেন্টেন্স আৰ টো অহাটো সেন্স বনে যে কাস্টমাৰ এজন অহাৰ পিছত লিংকনে কি কৰে দৌৰাদৌৰিকে আপ ডাউন কৰি ইফাল তেওঁক যি বস্তু লগাছে অনা দিয়া কৰি দি হি এটেন্ডস টু দা কাস্টমাৰস নিডস সো পি আৰু আৰ এটা ম্যান্ডেটৰী পেয়াৰ হয় কিউ এস টো এটা ম্যান্ডেটৰী পেয়াৰ পাইছো পি আৰ টো এটা ম্যান্ডেটৰী পেয়াৰ পাইছো আৰু এই দুয়োটা বস্তু ইয়াতে দেখা পাইছো অপচন বি তো মই আনসাৰটো সলিডিফাই কৰি দিব পাৰো যে এইটোৱে আনসাৰ হ'ব সো देयरफॉर এইটো যদি মই পঢ়ি চাও কিউ এস পি আৰ টো গুটে বস্তুটোৰ লগত মিলাই আপুনি চাওক For some time in his youth, Abraham Lincoln was the manager of a shop. Young Lincoln's way of keeping shop was entirely unlike anyone else's. He used to lie full length on the counter of the shop, eagerly reading a book. Then a chance customer would come. Lincoln e kitab পঢ়ি থাকে তাৰ পিছত এজন কাস্টমাৰ এতিয়া সেন্স বনিছে Then a chance customer would come. Lincoln would jump up and attend to his needs and then revert to his reading. Lincoln জাপ মাৰি উঠি কাস্টমাৰজনক হেল্প কৰি আকৌ তাৰ পিছত নিজৰ পঢ়ালৈকে উভতি আহে never before had Lincoln had so much time for reading as he had then লাইফত তেতিয়ালৈকে তেওঁ কেতিয়াও ইমান টাইম পোৱা পঢ়িবলৈ সেই দোকানখনত বহি থাকি তেওঁ ইমান টাইম পাইছিল বুজি পালে সো দিস ইজ দ্য কাৰেক্ট আনসাৰ বি ইজ দ্য ৰাইট আনসাৰ হিয়াৰ ঠিক আছে এনেকৈ ম্যান্ডেটৰী পেয়াৰ উলাই পেলাই এই কোৱেশ্চন কিটা সলভ কৰিব পাৰি কাৰণ এইগিটা সেন্টেন্সত আপুনি দেখিছে S1 আৰু S6 বুলি যেটা আপোনাক ফাৰ্স্ট সেন্টেন্স আৰু লাষ্ট সেন্টেন্সটো দিয়েই দিছে তেতিয়া আপুনি ওপেনিং আৰু ক্লোজিং স্টেটমেন্টছ এলিমিনেট কৰিবলৈ একো নাই কাৰণ ওপেনিং আৰু ক্লোজিংটো লিখিয়ে দিলে ন আপোনাক জায়গাত ফিক্স কৰি দিলে ওপেনিং কি হ'ব ক্লোজিং কি হ'ব আপোনাক লাগে মাজৰখিনি এৰেঞ্জ কৰাটো পি কিউ আৰ এছ খিনি সো হেতু কাৰণে ম্যান্ডেটৰী পেয়াৰ সুবিধা লওক ম্যান্ডেটৰী পেয়াৰ খিনি আপুনি বিচাৰি উলিয়াওক ম্যান্ডেটৰী পেয়াৰ উলাবলৈ সুবিধাটো কি প্ৰোনাউন্স বিলাক ডিটেক্ট কৰক yes প্ৰোনাউন্স বিলাক ডিটেক্ট কৰিব পাৰিলে খুব সুবিধা হয় আৰু এটা ট্ৰাই কৰি চাওক এটো yes অভিজ্ঞা আজি লেট হৈছে একো নাই আৰু কেইবাটা কোৱেশ্চনছ আছে try কৰক এটা সলভ কৰিবলৈ when a satellite is launched the rocket begins by going slowly upwards through the air eto opening sentence ha last sentence to ki closing to hobo consequently the rocket still does not become too hot eta major pqrs khini ami rearrange koribo lage apuni nijei sauk it বুলি কৈছে it বুলি কি হক কব পাৰি however the higher it goes কি হক কথা পাতিছিল satellite টোৰ কথা পাতি আছো satellite টো লঞ্চ কৰা rocket টোৰ কথা কৈছো rocket টো লঞ্চ কৰা কৈছে rocket টো যিমান ওপৰলে যায় air বেছি air কমি আহে right as the rocket goes higher etu eta sentence ei rocket টোৰ কথা পাতি আছো
as the rocket goes higher. It বুলি কৈছো এই ৰকেটটোৰে কথা পাতি আছো right এই কেইটা সেন্টেন্সৰ ভিতৰত আপুনি চাই লওক এই ৰকেটটোৰ কথা পাতিছিলো আকৌ ফাৰ্দাৰ এই ৰকেটটোৰ কথাই পাতি আছো ইয়াতে সো 1 ৰ পিছত কিউ লৈকে যাব পাৰো কাৰণ মই স্যাটেলাইট এটা লঞ্চ কৰিলে ৰকেট এটা লঞ্চ কৰা বুলি কৈছো আৰু ৰকেটটো লাহে লাহে ওপৰলৈ যায় প্ৰথম কিন্তু যেতিয়া ৰকেটটো আৰু ওপৰলৈ গৈ থাকে ইয়াৰ স্পিডটো বাঢ়িব ধৰে হেতু কথা কব পাৰো তাৰ পিছত কব পাৰো however এখিনি পিছত কব পাৰো যে তথাপিতো আৰু এটা জানিব লগা বস্তু এটো যে the higher it goes the less air it meets right এটো কব পাৰো হয় এনেকৈ কব পাৰো নতুবা right মই এটো কব পাৰো যে 1 ৰ পিছত প্ৰথম এটো কইলো যে ৰকেটটো প্ৰথমতে লাহে লাহে যায় কিন্তু তাৰ পিছত যিমান ওপৰলৈ গৈ থাকে তাৰ এয়াৰ ৰিকোয়াৰমেন্টটো সৰি এয়াৰ যিমান মিট কৰে ফ্ৰিকশন যিমান হয় এয়াৰৰ কাৰণে কি হয় ড্ৰেগ বুলি এটা বস্তু থাকে বতাহ যিমান সমুখৰ পৰা ফেস কৰিব লগিয়া হয় এটা বস্তুৱে আগবাঢ়ি যাওতে তাৰ ড্ৰেগ বা ফ্ৰিকশনটো বাঢ়ি যায় হয় কাৰণ তাৰ স্লোটো কমি যায় যদি এয়াৰ অটৰাই দিব পৰা যায় এয়াৰ কমাই দিব পৰা যায় তাৰ স্পিডটো বাঢ়ি যাব ৰাইট সেই কাৰণে গাড়ী মটৰ প্লেন পাতিত আপুনি দেখিব এৰোডাইনামিক্সৰ বহুত ষ্টাডি হয় গাড়ীখনৰ ডিজাইনটো কেনেকুৱা স্পৰ্টছ কাৰ বিলাক সেই কাৰণে আপোনালোকে দেখা পায় কেনেকুৱা ডিজাইনত বনায় খুব এনেকুৱা শেপত বনায় স্পৰ্টছ কাৰবোৰ কিয় তেতিয়া আপুনি দেখে যে বেছি অবষ্ট্ৰাকশন নাই মানে আমাৰ জেনেৰেল ৰাস্তাত চলা গাড়ীবিলাক এনেকুৱা এইবোৰৰ কাৰণে কি হয় বতাহ আহিলে ডাইৰেক্টলি এই গুটে এৰিয়াটোত লাগি পেলাই তাক স্লো কৰাই দিয়ে স্পৰ্টছ কাৰ বিলাকত কিন্তু বতাহ আহিলে হি এনেকে ফ্লো হৈ গুছি যায় বতাহটো বেছি অবষ্ট্ৰাকশন নাপায় সেই কাৰণে স্পৰ্টছ কাৰ বিলাকৰ স্পিডো বেছি ৰাইট সো হেতু বস্তু বুজাইছে এয়াৰ কম মিট কৰে as the rocket goes higher it travels faster সেই কাৰণে হি যিমান ওপৰলৈকে যায় তাৰ স্পিডটো বাঢ়ি যায় এই দুটাৰ কোনটো বেটাৰ হ'ব 1qp টো বেটাৰ হ'ব নে 1pq টো বেটাৰ হ'ব নিজে ভাবি চাওক চাওক মই যদি এইটোৱে ক'ব খুইছো যে however এই শব্দটো যদি ব্যৱহাৰে কৰিব খুইছো তেনে হলে মই এইটো কথা কৈ উঠি পেলাই however কোৱাৰ কিবা মিনিং বনে নেকি as the rocket goes higher it travels faster মই তো কলো হা যে ৰকেটটো যিমান ওপৰলৈকে যায় তাৰ স্পিডটো বাঢ়ি গৈ থাকে however কিটা ইউজ কৰে কন্ট্ৰাস্টিং বস্তু এটা কবলে উলুটা বা বিপৰীত কথা এটা কবলে however বুলি কয় ঠিক আছে যে I will come to meet you however I will have to leave early যে মই আপোনাক লগ কৰিব আহিম কিন্তু মই সোনকালে যাব লাগিব দেই তাৰ মানে মই লগ কৰিব আহিম আপোনাক কলো কিন্তু তাৰ বিপৰীত কথা এটা কলো যে বেছি দেৰি কিন্তু লগ কৰিব নোৱাৰি মই সোনকালে যাব লাগিব তেতিয়া মই however ক however টো তাৰ মানে কিন্তু বুলি কোৱাৰ নিচিনাকে হয় অসমীয়াত আমি জানে কিন্তু বুলি কও কিবা এটা বিপৰীত কথা এটা বুজাবলৈ সো ইয়াতে চাওক ৰকেটটো যিমান ওপৰলৈকে যাব হি ট্ৰেভেল ফাস্টাৰ কৰিব হি আৰু বেছি স্পিড লব সেই কথাটো কৈ উঠাৰ পিছত তাৰ পিছত মই কিন্তু বুলি কম নেকি however the higher it goes the less air it meets এইটো তো কাৰণটোহে কলো ন এইটো মই ৰিজনটো কলো ৰিজন বা কজ কৈছো যে ৰকেটটো যিমান ওপৰলৈকে যায় বতাহ কম ফেস কৰিব লগিয়া হয় বতাহৰ বিৰোধিতা কম কৰিব লগিয়া হয় সেইবাবে ৰিজাল্টটো কি দেখা পাও এটো মোৰ ৰিজাল্ট বা ইফেক্ট কব পাৰে সো কজটো আগতে কৈ ইফেক্টটো পিছত কয় ন ইফেক্টটো কৈ উঠি তাৰ পিছত আকৌ কজটো এক্সপ্লেইন কৰিব লগিয়া নহয়তো বুজি পাইছে কি কৈ আছো সো আপুনি এটো কক ন however প্ৰথমতে হি স্টাৰ্ট দিউতে জাৰ্নিটো তাৰ লাহে লাহে স্টাৰ্ট হয় লঞ্চ হতে কিন্তু however কিন্তু যিমান ওপৰলৈ গৈ থাকে তাৰ বতাহৰ বিৰোধিতাটো হি কম কৰিব লগিয়া হয় সো as the rocket goes higher it travels faster তো আপুনি তাৰ মানে 1 ৰ পিছত p কৈ তাৰ পিছত q কলে সেন্স বনে ন q সেন্টেন্সটো কৈ উঠাৰ পিছত ৰিজাল্টটো কৈ উঠাৰ পিছত আপুনি এবাৰ ৰিজাল্টটো কৈ উঠাৰ পিছত উলুটা কৈ আপুনি ৰিজনটো কবলৈ যাব নেকি বুজি পাইছে নে কি কৈছো আপুনি কজটো কৈ উঠি পেলাই তাৰ পিছত ইফেক্টটো কক ন যে এটো কাৰণৰ কাৰণে এটো প্ৰতিক্ৰিয়া দেখা পোৱা যায় সো 1 pq কোৱাটো বেটাৰ হ'ব হেতু লজিকৰ পৰাই গম পাই যোৱা যায় আৰু 1 ৰ পিছত যদি p আৰু q লিখিব লগা হয় তাৰ মানে 1 টো থাকিবই ষ্টাৰ্টিংত তাৰ পিছত কি আহিব p আৰু q আহিব তাৰ মানে বুজি পালে q লিখিব নোৱাৰো ষ্টাৰ্টিংত তাৰ মানে q লিখা অপচন কেটা কাটক q জুন কেটা ষ্টাৰ্টিংতে লিখিছে বুজি পাইছে লজিকটো হেতু বাবে আপুনি এতিয়া চাওক p q তো আহিবই এতিয়া জাস্ট কথাটো হল আমি rs লিখো নে sr লিখো ঠিক আছে আমি rs লিখো নে sr লিখো তাৰ পিছত সেই বস্তুটো চাই ল ঠিক আছে rs যদি লিখা যায় for the atmosphere becomes thinner right হেতু লিখিব পাৰি তাৰ পিছত কব পাৰো as a result there is less friction consequently the rocket still does not become too hot এটু কব পাৰি right যে কিয় হয় এটু বস্তু যে the higher it goes the less air it meets কিয় হয় কাৰণ the atmosphere becomes thinner তাৰ মানে যোনটো সেন্টেন্স মই ইয়াতে লিখিছো যে
as the rocket goes higher it travels faster কাৰণটো হৈছে for the atmosphere becomes thinner এই যে p আৰু q যোনটো কথা বুজালো যে ৰকেটটো যিমান ওপৰলৈ যায় তাৰ স্পীডটো বাঢ়ে কাৰণ এয়াৰ কম মিট কৰে এটো কিয় হয় কাৰণ এটমস্ফিয়াৰটো থিন হৈ আহি থাকে হেতু কথা কইলেও পাৰো তাৰ পিছত ৰাইট আৰু তাৰ পিছত মই ক'ব পাৰো যে হেতুৰ বাবে as a result কি হয় যে ফ্ৰিকশন কমি যায় ঠিক আছে এটমস্ফিয়াৰটো থিন হৈ যোৱাৰ কাৰণে ফ্ৰিকশন কমিব ধৰে আৰু কনসিকুৱেন্টলি হেতুৰ এটা আলটিমেটলি পৰিণতি কি দেখা পোৱা যায় যে ৰকেটটো ইমান স্পিডত যোৱাৰ পিছতো হি গৰম হৈ না যায় হিট বাঢ়ি না যায় তাৰ সো এটো সেন্টেন্স কৈ পেলাই মই তাৰ পিছত লাষ্টৰ সেন্টেন্সত আহি এন্ড কৰি দিব পাৰো বুজি পাইছে সো পি কিউ টু ম্যান্ডেটৰি হয় আৰু এস আৰ লিখাতকৈ আৰ এস লিখাটো বেটাৰ হয় হয়নে নহয় কাৰণ পি কিউ যিখিনি কথা কলো তাৰে ৰিজনটো এইটো ফৰ দা এটমস্ফিয়াৰ বিকামছ থিনাৰ ইটোৰ কাৰণে এইখিনি বস্তু হয় তাৰ পিছত ক'ব এজ এ ৰিজাল্ট আৰু কনসিকুৱেন্টলি এইগিটা আমাৰ লাষ্টৰ পিনে লিখা সেন্টেন্সেস নহয় জানো এজ এ ৰিজাল্ট এই গুটেইখিনি হোৱাৰ বাবে এইটো হয় আৰু হেতুৰ বাবে এইটো হয় এইখিনি কথা লাষ্টত লিখিব সো এস টু যিমান পৰ লাষ্টৰ পিনে লিখি 6 লৈকে কন্টিনিউ কৰি এন্ড কৰি দিম বুজি পালে সো এস আৰ নিলিখো এস টুক মই লাষ্টৰ লৈকে ৰাখিম এই কাৰণে পি কিউ আৰ এস would be the best answer বুজি পালে সো এটো যদি গুটেইটো পঢ়ে when a satellite is launched the rocket begins by going slowly upwards through the air as the rocket goes higher it travels faster however the higher it goes the less air it meets right sorry p to agote porim when a satellite is launched the rocket begins by going slowly upwards through the air however the higher it goes the less air it meets as the rocket goes higher it travels faster for the atmosphere becomes thinner as a result there is less friction consequently the rocket still does not become too hot clear that is the correct answer here ठीक है next to saw rearrange কৰিব দিছে এটো এটা সিম্পল সেন্টেন্স হয় এটো আমাৰ হি দীঘলীয়া প্যাৰাগ্ৰাফ নহয় লাষ্টৰ কোৱেশ্চন কেটাৰ দৰে এটো এতিয়া আমি কেনেকৈ সলভ কৰি চাই লওক এটো সিম্পল হ'ব ন এতিয়া ইয়াতকে বেছি ডিফিকাল্ট কোৱেশ্চনস চাই হলো আমি এই মাত্ৰ সো এটো ইজি হ'ব আপোনালোকৰ কাৰণে এটো সব কুইকলি সলভ কৰক ওপেনিং কি দিছে চাই লওক C আৰু B একেটা স্টার্টিংত লিখা অপশন আছে আমাৰ হাতত যদি মই B পৰা স্টার্ট কৰো 2D এয়ারপোর্ট বুলি স্টার্ট কৰিব পাৰিম নেকি নোৱাৰো সো B পৰা স্টার্ট কৰিব দি অপশনটো কাটিয়ে দিয়ক এটো ভুল সেন্টেন্স এটা 2D এয়ারপোর্ট এনেকে স্টার্ট কৰিব নোৱাৰি ৰাইট C পৰা স্টার্ট কৰিব লাগিব তাৰমানে yesterday we went হেনেকৈ লিখিব লাগিব went where কোৱেশ্চন আহি যাব went where C পৰা যদি স্টার্ট কৰিছো কোলৈকে গৈছো তাৰ পিছত we went to the airport ক'ব পাৰি সো C পিছত B লিখাটো বাধ্যতামূলক ইটস আ ম্যান্ডেটৰি পেয়াৰ সো C and B একেলগে থাকিব লাগিব ইয়াতে C আৰু B একেলগে নাই চাওক এটো কাটি দিয়ক CB একেলগে লিখা গল we went to the airport right to the airport কই পাই to the airport crushing over each other কো পাৰিম নেকি each other মানে কি মানুহৰ কথা পাতিছো so each other কোৱাৰ আগতে people কৈ লব লাগিব we went to the airport and saw many people crushing over each other so D আৰু A এনেকে লিখিব লাগিব এটো এটা ম্যান্ডেটৰি পেয়াৰ A D লিখিব নোৱাৰো so ইয়াতে A আৰু D লিখা আছে এটো ভুল এটো কাটক D A হ'ব লাগিব so CBDA is the answer right CBDA হ'ব answer কেনেকে A answer হ'ব A পিছত D কেনেকে লিখিব each other বুলি যে কলো each other মানে কাৰ কথা পাতিছো মানুহৰ কথা কৈছো each other বুলি কৈ পেলাই এটা মানুহৰ কথাটো আগতে কৈ লৈ পেলাই মই each other বুলি কৈ পৰো মানুহ বস্তুটো মই ইয়াতে প্ৰেজেন্টে কৰা নাই এতিয়ালৈকে সেন্টেন্সটোত তাৰ আগতে মই each other বুলি কৈলো তাৰ পিছতহে মই ইন্ট্ৰোডিউস কৰিছো যে মানুহ বুলি এটা বস্তু আছে আমাৰ ইয়াতে people বুলি এটা বস্তু আছে বাক্যত হ'ব পাৰে নেকি নোৱাৰে we saw many people crushing over each other কবৰ people বুলি ইন্ট্ৰোডিউস কৰিলম প্ৰথম সেন্টেন্সটোত তাৰ পিছত each other কথা আহিব ন বুজি পাইছে সো D পিছত A আহিব A episode D nahe clear so CBDA is the correct answer yesterday we went to the airport and saw many people crushing over each other joakali ami airport goi dekhilu je bohuto manu ezone ijonor thela theli kori hesa thela kori asile crushing over each other mane hetu bostu thela theli hesa hesi buji paise ta mane dora dori lagise airport sobe ezone anjonok theli goi ase discipline nai organized nohoy Next one, ইয়াতে আপোনাৰ একো স্টার্টিং আৰু এন্ডিং স্টেটমেন্ট দিয়া নাই জাস্ট PQRS চাৰিটা স্টেটমেন্ট দিছে আৰু এটাকে ৰিএৰেঞ্জ কৰিবলৈ কৈছে ঠিক আছে তো बताओ কি হ'ব আনসারটো একদম সিম্পল হয় চাই পেলাই উলাই গৈছে আনসারটো একো বেলেগ ভাবিবই লগা হোৱা নাই চকু ফুৰাই গম পাই গৈছো কি আনসার হ'ব কিয়
কাৰণ ইয়াতে এটা ষ্টেটমেণ্টৰ এণ্ডিং আমি সদায় ষ্টাৰ্টিং আৰু এণ্ডিং পাৰ্টছবিলাক চালে চেণ্টেন্সেছবিলাকৰ ইজি হয় লিংকছবিলাক উলিয়াবলৈ লিংকছ চাব মেণ্ডেটৰী পেয়াৰ উইথ ছাম ট্ৰিটিং ইট কিহক ট্ৰিট কৰি আছে ইট বুলি কৈ কাৰ কথা ক'ব খুজিছোঁ ইট বুলি কৈ পেলাই কাৰ কথা ক'ব খুজিছোঁ কাৰ পুলিংটো টপিক হয় ইয়াতে কাৰ পুলিঙৰ টপিকৰ বিষয়ে কথা পাতি আছে কাৰণ জেগাই জেগাই ইয়াতে কাৰ পুলিঙৰ কথা কৈ আছে ৰাইট চ' কাৰ পুলিঙৰ কথা পাতি আছোঁ চ' মই পিৰ পৰা ষ্টাৰ্ট কৰি দিব নোৱাৰোঁ ঠিক আছে কাৰণ পি ইজ নট এন অপেনিং ষ্টেটমেণ্ট ভাল ষ্টাৰ্টিং ষ্টেটমেণ্ট নহয় এইটো ইয়াতে right so as a shuttle service and others as an unnecessary এনেকৈ এই গোটেই ষ্টেটমেণ্টৰ এই ডখৰ চালেই গম পোৱা যায় যে কিউ পৰা ষ্টাৰ্ট কৰিব নোৱাৰি চ' পি এণ্ড কিউ আৰম্ভণি কৰিবলৈ চেণ্টেন্সটো ষ্টাৰ্ট কৰিবলৈ ন ভাল চেণ্টেন্সেছ নহয় এইকেইটা ষ্টাৰ্টিঙতে লিখিবলৈ যোনকেইটা অপশ্যনে কৈছে সেই অপশ্যনকেইটা কাটক ৰাইট আৰু স্কাটলিং দ্য ছাষ্টেইনেবিলিটি ইন ডেট অৰ্গেনাইজেশ্যন কি অৰ্গেনাইজেশ্যনৰ কথা পাতি আছোঁ হোৱাট আৰ উই টকিং এবাউট এইটো একো এষ্টাব্লিছে হোৱা নাই এতিয়ালৈকে ৰাইট চ' ষ্টাৰ্টিঙতে লিখি দিব নোৱাৰোঁ কিবা এটা বস্তু এষ্টাব্লিছ হোৱাৰ পিছত মই এনেকুৱা কিবা বস্তু লিখিব পাৰোঁ ডেট অৰ্গেনাইজেশ্যন কাৰোবাক ৰেফাৰ কৰিব পাৰোঁ চ' ইয়াতে আৰটো ভাল ষ্টাৰ্টিং ষ্টেটমেণ্ট হয় ইয়াতে মই গম পাই গৈছোঁ যে আনচাৰ কি হ'ব ডি হ'ব ৰাইট আৰু এটা ইম্পৰ্টেণ্ট বস্তু চাব পাৰোঁ যে লিংক এটা আছে উইথ ছাম ট্ৰিটিং ইট এজ আ শ্বাটল ছাৰ্ভিচ এনেকৈ ক'লে চেণ্টেন্সটোৰ এটা ফ্ল' আহে পিৰ পিছত কিউ লিখিলে এটা ধুনীয়া ফ্ল'ত যায় কিন্তু আপুনি ভাবি চাওক with some treating it scuttling the sustainability with some treating it often comma carpooling এইকেইটাত আপোনাৰ ব্ৰেক হৈ যায় চেণ্টেন্সটোৰ ফ্ল'টো কিন্তু পি আৰু কিউ একেলগে পঢ়িলে আপোনাৰ এটা সুন্দৰ ফ্ল' থাকে চ' পি আৰু কিউ এটা মেণ্ডেটৰী পেয়াৰ হয় যোনটো নেকি আমি যোনটো অপশ্যন বিচাৰি পাইছোঁ তাতে আছেও চ' তাৰমানে মই দুটা হিণ্টৰ বেচিছত ক'ব পাৰোঁ যে এছ পি কিউ আৰটোৱে আনচাৰ হ'ব কাৰণ ষ্টাৰ্টিং অপেনিং ষ্টেটমেণ্ট এছে হ'ব লাগে বাকীকেইটা ভাল ষ্টাৰ্টিং ষ্টেটমেণ্ট নহয় অপেনিং ষ্টেটমেণ্ট নহয় আৰু পি আৰু কিউ একেলগে মেণ্ডেটৰী পেয়াৰ হিচাপে আহিব লাগে যোনটো বেলেগ ক'তো অহা নাই ইয়াতে আহিছে ঠিক আছে চ' এইটোৱে আমাৰ কাৰেক্ট আনচাৰ চ' গোটেইটো যদি পঢ়ি চাওঁ অফেন carpooling is confused with ad hoc sharing of rides with the effect that incentives of participants are not aligned with some treating it as a shuttle service and others as an unnecessary drag on their time and resources, scuttling the sustainability of carpooling in that organization. Buzi pale? Understood? Clear? ठीक है? Often not break নহয় নে sir মানে আকাশ কি সুধিছে অফেনটো আমাৰ ব্ৰেক মানে অফেনটো এটা ষ্টাৰ্টিং ৱৰ্ড হিচাপে লিখিছোঁ আমি আৰম্ভণি কৰিছোঁ জানিছোঁ অফেন যে সঘনাই দেখা পোৱা যায় যে অসমীয়াত যে আমি এনেকৈ কওঁ ন আমি কৈ পেলাই অলপমান এটা বিৰতি এটা লওঁ নে তাৰপিছত বাকী কথাখিনি কওঁ আমি প্ৰায় দেখিব পাওঁ যে এনেকুৱা তাৰপিছত আমি চেণ্টেন্সটো কণ্টিনিউ কৰোঁ ন সেই বস্তুটোৱে ইংৰাজীত লিখিলে অফেন কমা এনেকৈ তাৰপিছত আমি কৈছোঁ অফেন এটচেট্ৰা বাকী যিখিনি লিখিব খুজিছোঁ বুজি পাইছে ক্লিয়াৰ কমা নিদিয়াকে লিখিব পৰা যায় অফেন ৱৰ্ডটো লিখি পেলাই যদি আপুনি এনেকৈ লিখে যে অফেন ইট ইজ অফেন চিন ডেট তেতিয়া অফেন বুলি ষ্টাৰ্ট কৰিব নোৱাৰিব আকৌ ঠিক আছে তেতিয়া এনেকৈ লিখিব পাৰে ইট ইজ অফেন চিন ডেট আপুনি কিবা এটা অবজাৰভেশ্যন কৰিব খুজিছে নিজৰ যে মই এইটো বস্তু প্ৰায় হোৱা দেখা পাইছোঁ তাৰপিছত আপুনি এনেকৈ লিখিব পাৰে ইট ইজ অফেন চিন ডেট কিন্তু আপুনি যদি অকল অফেন বুলি ষ্টাৰ্ট কৰে ন অফেন বুলি কৈ আপুনি তাৰপিছত ডাইৰেক্ট কথাটো লিখক যোনটো ইয়াতে লিখি আছিলে তাতে আৰু বেলেগ লিখি থাকিব নালাগে ইট ইজ চিন ডেট লিখি থাকিব নালাগে তেতিয়া এই দুই ধৰণে লিখিব পাৰি অফেন ৱৰ্ডটো ইউজ কৰি চেণ্টেন্সত বুজি পাইছে ইট ইজ অফেন চিন ডেট পিপল ৱেষ্ট দেয়াৰ টাইম অন ছ'চিয়েল মিডিয়া সেনেকুৱা চেঞ্চ ক'ব পাৰে বা আপুনি একেটা বস্তু কেনেকৈ ক'ব পাৰে অফেন পিপল ৱেষ্ট দেয়াৰ টাইম অন ছ'চিয়েল মিডিয়া এনেকৈ কৈ দিব পাৰে ডাইৰেক্টলি বুজি পালে এই দুটা অপশ্যন তাৰমানে After a long discussion, I prevailed him to accept the proposal. Okay, it was an interesting question, huh? Because this is related to phrasal verbs. It is phrasal verb basis of question. Hai. Okay, sai logo. So see, after a long discussion, comma, I prevailed him to accept the proposal. Ki likhibo? I prevailed upon against to above কি correct হ'ব Abhigya against but not sure see students phrasal verbs মই আপোনালোকক আগতেও কৈছিলোঁ ন যে phrasal verb কি হয় এটা ক্ৰিয়া শব্দ আৰু লগতে এটা generally adverb বা এটা preposition শব্দ এটা লিখা যায় আৰু তাৰপিছত কি হয় আপুনি এটা বাক্যাংশ এটা পাই যায় phrase এটা পাই যায় আৰু সেই phrase-টো আকৌ নিজাভৱীয়াকৈ এটা মিনিং থাকে যোনটো some of its parts লগত নিমিলে তাৰমানে কি তাৰমানে মই প্ৰিভেইল বুলি লিখিলে এটা বেলেগ শব্দ প্ৰিভেইল কৰা মানে কাৰোবাৰ ওপৰত আপুনি এটা বিজয় হোৱা কাৰোবাৰ বিৰুদ্ধে আপুনি বিজয় হোৱাটো প্ৰিভেইল কৰা বুলি কয়
ঠিক আছে এতিয়া প্ৰিভেইল লিখিব পাৰো আৰু তাৰ পিছত এইকেইটা শব্দৰ নিজা নিজা মিনিং আছে এগেইনষ্ট বুলি ক'লে কাৰবাৰ বিৰুদ্ধে টু বুলি ক'লে টু আ ডেষ্টিনেশ্যন হেনেকে ক'ব পাৰো এবাভ বুলি ক'লে ওপৰত বুজায় সো এইকেইটাৰ নিজা নিজা মিনিং আছে কিন্তু মই যদি প্ৰিভেইলড লিখি পেলাই এটা ৱৰ্ড লিখি দিও তাৰ লগতে ওভাৰঅল ফ্ৰেজটো এটা বেলেগ এটা মিনিং আহি যাব যেনেকে মই পঢ়াইছিলো আগতে এক্সাম্পল দি পেলাই লুক বুলি ক'লে আমি চকুৰে চোৱাটো বুজো ৰাইট আফটাৰ বুলি ক'লে কিবা এটা বস্তুৰ পিছত বুজো কিন্তু যদি মই একেলগে লিখি দিও দুইটা শব্দ লুক আফটাৰ তাৰ এটা নিজা ভবিয়াকৈ মিনিং আহি যায় বাক্যাংশটোৰ লুক আফটাৰ বাক্যাংশটোৰ যোনটো অৰ্থ হয় কাৰবাৰ দেখৰেখ কৰা কাৰবাৰ খেয়াল ৰাখা টু টেক কেয়াৰ অফ সামওয়ান ৰাইট ইট হেজ নাথিং টু ডু উইথ লুকিং অৰ আফটাৰ right it is about taking care look after লিখি দিলে হেতুকে কোৱা হয় phrasal verb ইয়াতে phrasal verb এটা আছে বুজি লওক prevail বুলি যেটা লিখিছো prevail লিখি prevail upon লিখা হয় ঠিক আছে prevail upon someone তাৰ মানে কি বুজায় জানে prevail upon কেতিয়া ব্যৱহাৰ কৰা যায় যেতিয়া আপুনি এজন মানুহক কিবা এটা বস্তু বুজাই আছিল আৰু আপুনি তাক মান্তি কৰাব পাৰিছে হেতু কোৱা হয় যে I prevailed upon him or I prevailed upon her তাৰ মানে মই যোনটো কথা তেওঁক বুজাব চেষ্টা কৰিছিলো মই বুজাব পাৰিলো তেওঁ মানি ললে মই কোৱা কথাটো হেতু প্ৰিভেইল আপন কৰা বুলি কয় ঠিক আছে আপোনাৰ ঘৰত বলে ইনস্যুৰেন্স সেল কৰিবলৈ আহিছে এজন এজেন্ট আপুনি প্ৰথমতে ভাবিছিলে ইনস্যুৰেন্স মোক লাগে জানো কিন্তু তেওঁ আপোনাক ভালকৈ বুজালে যে ইনস্যুৰেন্স কিয় ইম্পৰ্টেন্ট হয় আজিৰ দিনত কেলে ইম্পৰ্টেন্ট প্ৰত্যেকজন মানুহৰ নিজৰ লাইফটো ইনস্যুৰ কৰি থোৱাটো হেল্থটো ইনস্যুৰ কৰি থোৱাটো তাৰছত আপুনি বুজি পেলাই আপুনি একচেপ্ট কৰিলে যে মই ঠিক আছে আপোনাৰ লগত এটা ইনস্যুৰেন্স এটা পলিচি এটা মই এটা এগ্ৰিমেন্টত আহিম তাৰ মানে হে ইনস্যুৰেন্স এজেন্টজন দে প্ৰিভেইলড upon you to sign an insurance contract বা an insurance agreement বুজি পালে হেতু প্ৰিভেইল আপন কৰা বুলি কোৱা যায় যেটা আপুনি এজন মানুহক মান্তি কৰাব পাৰি নিজৰ কথাটো সো ইয়াতে হেতুৱেটো কৈ আছে ন আফটাৰ আ লং ডিসকাশন I prevailed dash him to accept the proposal তেওঁ তাৰ মানে প্ৰপোজালটো যোনটো আছিল হেতু মান্তি হল হেতু একচেপ্ট কৰিলে ঠিক আছে সো you prevailed upon him হেনেকৈ লিখা যাব সো ইয়াতে A is the correct answer মনত থাকিব এটো ঠিক আছে prevail upon someone that is to make someone accept a proposal or accept whatever you are saying clear next one double fill in the blanks for one question এইগেটা APDCL স্টুডেন্টৰ কাৰণে বেছি ইম্পৰ্টেন্ট হা আসাম পুলিচৰ স্টুডেন্টছে চিন্তা কৰিব নালাগে আপোনালোকৰ এক্সামত এনেকা ডাবল ফিল ইন দা ব্ল্যাঙ্কস অহা চান্সেস বেছি নাই ঠিক আছে এই এটা দুটা কোৱেশ্চন মোক দেখাই লব দিয়ক মই এইগেটা APDCL স্টুডেন্টস খিনিৰ কাৰণে দেখাই দিছো স্পেশালি ঠিক আছে তেওঁলোকৰ এটা সম্ভাৱনা আছে যে ফিল ইন দা ব্ল্যাঙ্কস গ্ৰামাৰত এনেকুৱা ডাবল ফিল ইন দা ব্ল্যাঙ্কস আহি যাব পাৰে সো মই অলপ এটা আবাস এটা দি থৈ প্ৰশ্নকেইটা কেনেকুৱা বিধৰ আৰু এইগেটা সলভ কৰিবলৈ আপোনালোকে কিছুমান খুটিনাটি বস্তু চাব পাৰে যোনকেইটা আপোনাক হেল্প কৰিব যেনেকৈ ইয়াতে চাওক ইন আ কান্ট্ৰি এজ ড্যাশ এজ ইণ্ডিয়া চাওক ইন আ কান্ট্ৰি এজ ইয়াতে মই এডজেক্টিভ লিখিব খুজিছো ন যে ইণ্ডিয়াৰ দৰে কেনে এখন দেশ বা কেনেকুৱা ক'ব খুজিছো ইণ্ডিয়াখনক কেনেকৈ বৰ্ণনা কৰিব খুজিছো এডজেক্টিভ এটা ঢালিব খুজিছো ৰিভাৰ্স বুলি ক'লে হ'ব জানো ৰিভাৰ্স এজ ইণ্ডিয়া ৰিভাৰ্স মানে কি ৰিভাৰ্স কৰা পিছুৱাই অহা ঠিক আছে গাড়ীখন ৰিভাৰ্স গিয়াৰত লগোৱা মানে গাড়ীখনক ব্যাক কৰিব ধৰা ৰিভাৰ্স কৰা মানে আপুনি পিছলৈ আহিব ধৰিছে এটা ক্ৰিয়া শব্দ হৈ যায় সো এটো কাৰেক্ট নহব সো এই কাৰণে এটো ৱৰ্ড যদি ফিট কৰিবই নোৱাৰি ইয়াতে এই গুটে অপচনটোৱে ভুল তাৰমানে এটো কাটি দিয়ক ঠিক আছে ৰাইট reticent মানে বেছি কথা ক'ব নোখোজা হেতু হ'ব পাৰে নেকি ইণ্ডিয়াখন এখন দেশ হয় ইণ্ডিয়াখনে কথা ক'ব খোজা নোখোজা কথা নাহে ন ইণ্ডিয়াৰ মানুহখিনিয়ে কথা ক'ব খোজা নোখোজা কথা আহিব পাৰে সো এটোও নিমিলে ৰাইট ৰিসেস মানে এটা বিৰতি এটা ব্ৰেক ঠিক আছে এটো এটা নাউন হৈ যায় আমাক লাগে এডজেক্টিভ সো এটোও নহব সো এটোও কাটিব পাৰি বুজি পালে সো যদি ফাৰ্স্ট ওয়ার্ডটো ভুলেই হয় এটা ওয়ার্ড যদি ফিট নহয় এতে সেকেন্ডটো কারেক্ট হলেও লাভ নাই এটো ব্ল্যাঙ্কত মই ঢালিব নোৱাৰো কাৰণ তাৰ আগত যোনটো দি আছে হেতু মই ইয়াত ঢালিব নোৱাৰিম সো এই তিনটা অপশন এলিমিনেট হৈ গল সো আনসারটো এটোই হ'ব ইণ্ডিয়াখনক মই ডাইভাৰ্স ক'ব পাৰো কাৰণ ইণ্ডিয়াখন বহুতো বিভিন্ন ধৰণৰ জাতি প্ৰজাতিৰ মানুহ আছে বিভিন্ন ধৰ্মৰ মানুহ আছে বিভিন্ন বিশ্বাসৰ মানুহ আছে সো ইয়াতে মই ডাইভাৰ্স ক'ব পাৰো ইণ্ডিয়াখনক কালচাৰস বেলেগ বেলেগ আছে ইণ্ডিয়াত সো in a country as diverse as India so এটো যদি ডাইভাৰ্স টু হে অকল ফিট হয় তে obviously এটো ওয়ার্ডে ফিট হ'ব সেকেন্ড ব্ল্যাঙ্ক টু সো গুটেটো পঢ়িছাও অপশন সি ওয়ার্ডস কেটা ফিট কৰি in a country as diverse as India it is impossible to ensure that vegetarian and non-vegetarian preferences are factored into delivery logistics ঠিক আছে হেতুৱে কৈছে ক্লিয়াৰ চলো next again double fill the blanks for a question চাই লওক arguably তাৰ মানে এটো এটা তৰ্ক দিব পৰা যায় যে হেনেকৈ কৈছে arguably the dash for fiscal concessions এনেকৈ start হৈছে sentence to চাই লওক the key for fiscal concessions ইয়াতে কি লিখিব পাৰো নাউন এটা লিখিব লাগে নামকৰণ কৰা এটা শব্দ লাগে কিবা এটা বস্তু নামকৰণ কৰিছো যোনটো ফিস্কেল কনসেশনছৰ লগত ৰিলেটেড স্পেক্টাকুলাৰ কৈ দিলে এটো এডজেক্টিভ হৈ যায় যোনটো ইয়াতে নহব কাৰণ মোক এটা নাউন লাগে ঠিক আছে the space ক'ব পাৰি the space for fiscal concessions ক'ব পাৰি যে অলপমান ফিস্কেল কনসেশনৰ বাবে স্পেস টু কথা কৈছো স্পেস টু লিমিটেড বুলিও ক'ব পাৰি হয় নহয় স্পেস টু লিমিটেড ক'ব পৰা যায় সো হেতুক ঠিক আছে সিউৰিটি ক'ব পাৰি the surety for fiscal concessions is limited হেনেকেও ক'ব পাৰি নোৱাৰ নহয় কাৰণ ইটো এটা নাউন হয় the function for fiscal concessions কিন্তু ফাংশনটো লিমিটেড হোৱা কথা আহে নেকি নাহে ৰাইট
আৰু yield to incentive বুলি নকয় ন yield for ক'ব পাৰিলো হেতেন সো এটো কাৰেক্ট নহব ডি টো কাৰেক্ট নহব বি আৰু সি ৰ মাজত চাব পাৰি ঠিক আছে for further radio to incentive radio to ক'ব পাৰো নেকি radio to বুলি ক'ব নোৱাৰো ন ঠিক আছে সো সি টো ভুল হ'ব সো তিনটা কাটা গল বি টোৱে আনসাৰ হ'ব লাগে সো বি মতে যদি পঢ়িছা গুটেটো arguably the space for fiscal concessions is limited given the overall revenue scenario but the government can certainly push for further reforms to incentivize investment yes government reforms push koribo pare ba reforms or karone ki koribo pare incentivize koribo pare investment tok hetu eta reform anibo pare etu pura sense bonise radio buli kene kobo further radio kora mane ki communicate kora kiba bostu radio channels or through communicate kora radio kora buli koy verb hisabe use koribo pari noun hisabe use koribo pari radio to kami namakorno kor radio buli and to radio someone ta mane apuni communicate korise karbak through a radio channel or radio signals hetu verb hisabe use koribo pari kintu amak yate etu sense no bone no government radio push koribo neki no kore government reforms push koribo pari push kora mane ki promote kora ba hetu aru olop agborhai dia buji paise they can certainly push for further reforms মানে কি চেঞ্জেস কিবা হলনীকৰণ কৰা বা কিবা এটা পৰিৱৰ্তন অনা বুজি পাইছে সো বি ইজ দ্য কাৰেক্ট আনসাৰ নেক্সট ওয়ান এনেকুৱা কোৱেশ্চন বিলাক এতিয়া আমাৰ পুলিচ এক্সামছত বেছি ইম্পৰ্টেন্ট হ'ব এইবিলাক চাই লওক আৰু এপিডিসিএল এক্সামতো আহিব পাৰে এতিয়া দুটামান কোৱেশ্চন মই ডাবল ফিল দ্য ব্ল্যাঙ্কছৰ দেখাই দিলো যাতে এপিডিসিএলৰ ষ্টুডেণ্টেও যাতে বুজি পায় যে ডাবল ফিল দ্য ব্ল্যাঙ্কছ আহিলে তাৰ মানে কেনেকৈ চেক কৰিব লাগে অপচনছ কেটা ঠিক আছে দুইটা ওয়ার্ডে ফিট হ'ব লাগিব তো সো তাৰ ভিতৰত এটাও যদি ফিট নোহোৱা দেখিছে আপুনি গোটে অপচনটো এলিমিনেট কৰি দিব পাৰে ৰাইট সো নাও টেক আ লুক এট দিস কোয়েশ্চন এগিটা সবৰে কাৰণে ইম্পৰ্টেন্ট ফৰ অল এস্পিৰেন্টস জি এক্সাম দিব নাযায় কিয় আপুনি আফটাৰ দ্য ড্ৰাইভাৰ ড্যাশ দ্য কাৰ আউট অফ দ্য বুশ উই ক্লাইম্ব ব্যাক ইনটু দ্য কাৰ চাওক এই ষ্টেটমেন্টটো এটা বস্তু বুজক ষ্টুডেন্টস ঠিক আছে যে এটো ডিএমই ষ্টুডেন্টছৰ কাৰণে খুব ইম্পৰ্টেন্ট হা এই এনেকুৱা কোৱেশ্চনছ কেটা চাই লব ইয়াতে আমি কব খুইছো এই বস্তুটো উই ক্লাইম্বড ব্যাক ইনটু দ্য কাৰ গাড়ীখনত আমি আকৌ উঠি বহিলো এটো আমাৰ এটা অ্যাকশন হয় কিন্তু এটো কেতিয়া হৈছে এটো স্টেপ 2 বা অ্যাকশন নম্বৰ 2 হয় এই দখৰ হোৱাৰ পিছতহে আমি এই অ্যাকশনটো ললো সো দিস ইজ স্টেপ 1 এই দখৰ যোনটো লিখি আছো ড্ৰাইভাৰজনে এইখিনি কাম কৰাৰ পিছতহে এই ঘাহ বুনত চাগে ফসি গৈছিল গাড়ীখন সেই ঘাহ বুনৰ পৰা গাড়ীখন ব্যাক কৰি লৈ আহিলে পিছুৱাই লৈ আহিলে যাতে তাৰ পৰা উলাই নিব পাৰে গাড়ীখন হেতু হোৱাৰ পিছতহে আফটাৰ দ্যাট তাৰ মানে এইটো প্ৰথম হৈ লৈছে স্টেপ 1 তাৰ পিছতহে আমি গাড়ীখনত আকৌ উঠি বহিলো তাৰ মানে গাড়ীখন চলাই থাকোতে ক'বাত চাই ঘাহ বুনত ফসি গৈছিলে মানুহবিলাকে নামি দিলে তাৰছত ড্ৰাইভাৰজনে ব্যাক কৰি উলিয়াই আনিলে গাড়ীখন তাৰ পিছত মানুহখিনি আকৌ উঠি লৈছে সিচুৱেশনটো বুজি পাইছে নে পৰিস্থিতিটো সো ফাৰ্স্ট স্টেপ দেন সেকেন্ড স্টেপ অ্যাকশন 1 অ্যাকশন 2 আৰু দুইটাৰ মাজত আপুনি সিকোয়েন্সটো বুজি পালে নে এতিয়া বাক্যটো এটা মানে আপোনাক দুটা ঘটনাৰ ক্ৰমটো বুজাব পাৰিছে বা সিকোয়েন্সটো বুজাইছে তাৰ মানে কি ক্ৰম বুজাইছে বা সিকোয়েন্স বুজাইছে আৰু গুটেকেটা অ্যাকশন পাষ্টতে হৈছে তাৰ মানে আমি পাষ্টৰ কথা পাতি আছো বাট পাষ্টৰ ক্ষেত্ৰটো আমি সিকোয়েন্স বা ক্ৰমৰ কথা পাতিছো দুটা ঘটনাৰ মাজত সো পাষ্ট পাৰফেক্ট টেন্স ইউজ হ'ব ইয়াতে কাৰণ পাষ্ট পাৰফেক্ট টেন্সৰ ইউজেজটো হৈছে এনেকুৱা পৰিস্থিতি যত দুটা ঘটনাৰ মাজত ক্ৰম বুজাব পাৰিছো দুটা ভূতকালত হৈ যোৱা ঘটনাৰ মাজত ক্ৰমটো বুজাব পাৰিছো পাষ্ট পাৰফেক্টত যদি ক'বলৈ হয় হ্যাড লিখিব লাগিব হ্যাজ ইজ বা অকল ব্যাকস লিখি থলে নহব সো এই তিনটা এলিমিনেট হৈ গল পাষ্ট পাৰফেক্টত লিখিবলৈ এটাই অপচন আছে সো দেয়াৰফৰ ডি ইজ দ্য কাৰেক্ট আনসাৰ So after the driver had backed the car out of the bush, we climbed back into the car. That is the correct answer. বুজি পাইছে? Understood why D is the answer? কাৰণ ইয়াতে দুটা অ্যাকশনৰ ক্ৰমটো বুজাইছে বাক্যটো আৰু এনেকুৱা বাক্যবিলাকত যদি এটো পাষ্টৰ কথা পাতিছে পাষ্ট টেন্সটো ইউজ হ'ব আৰু কোনটো টেন্স ইউজ হ'ব পাষ্টৰ পাৰফেক্ট টেন্সটো ইউজ হ'ব পাষ্ট পাৰফেক্ট কাৰণ সিকোয়েন্স বুজালে সদায় পাৰফেক্ট টেন্স ইউজ হয় ক্লিয়াৰ Sahil read the letter dash carefully the second time to ensure he hadn't missed any detail পঢ়িছা ওইটো Sahil read the letter dash carefully the second time. এটো সবতকে ডাঙৰ ক্লু হয় আপোনাৰ সেন্টেন্সটোত the second time বুলি কৈছে তাৰ মানে অলৰেডি এবাৰ পঢ়িছে এবাৰ ইতিমধ্যে পঢ়িলে দ্বিতীয়বাৰ আকৌ এবাৰ আৰু অলপ ভালদৰে পঢ়িছে আৰু অলপ ধ্যান দি পঢ়িছে যাতে তেওঁ এটো নিজকে কনফিডেন্সত থাকিব পাৰে যে মই কোনোটো ইম্পৰ্টেন্ট ইয়াতে ডিটেইল মিস কৰা নাই ঠিক আছে কোনোটো ইম্পৰ্টেন্ট কথা যাতে মিস কৰি দিয়া নাই মই সো এবাৰ কেয়াৰফুলি পঢ়িলে এটো এটা এডভাৰ্ব হয় যে সিটিখন কেনেকৈ পঢ়িছে কেয়ারফুলি পঢ়িছে ঠিক আছে ইটস এন এডভার্ব কিয় এটো কি হক ডিসক্রাইব কৰিছে সিটিখন কেনেকৈ পঢ়িলে এই ক্ৰিয়াটোক এই ভাৰ্বটোক ডিসক্রাইব কৰিছে আৰু ভাৰ্ব এটাক ডিসক্রাইব কিহে কৰে এডভাৰ্বে ডিসক্রাইব কৰিব পাৰে সো এটো এটা এডভাৰ্ব কেয়ারফুলিটো মই ডিসক্রাইব কৰিব বিচাৰিছো আৰু অলপমান এডভাৰ্বক মই কিহেৰে ডিসক্রাইব কৰিব পাৰো
অন্য এটা এডভাৰ্বেৰে ডিসক্ৰাইব কৰিব পাৰি এডভাৰ্ব এটা প্ৰিভিয়াছ সেশনটো পঢ়াইছিলো ন এডভাৰ্বে কিহক ডিসক্ৰাইব কৰে ভাৰ্ব এডজেক্টিভ এণ্ড আদাৰ এডভাৰ্বছ সো ইয়াতে মোক এটা এডভাৰ্ব লাগে এতিয়া মই দুবাৰ পঢ়িছে চিঠিখন হা দুবাৰ যদি পঢ়িছে প্ৰথমবাৰ কেনেকৈ পঢ়িলে আৰু দ্বিতীয়বাৰ কেনেকৈ পঢ়িলে এই দুটাৰ মাজত যদি তুলনা কৰো মই তুলনামূলক ভাৱত কৈ আছো কথাটো যে প্ৰথমবাৰ পঢ়িলে দ্বিতীয়বাৰ তাতকেও আৰু বেছি ভালকৈ পঢ়িলে তাৰ মানে দুবাৰ পঢ়িলে যে এই দুইবাৰ কেনেকৈ পঢ়িলে সেই দুটাৰ মাজত কম্পেৰিজন কৰিছো সো মই কম্পেৰেটিভ ডিগ্ৰী ওয়াৰ্ড এটা লাগে কম্পেৰিজন কৰিবলৈ কম্পেৰিজন যদি কৰো কম্পেৰেটিভ ডিগ্ৰী এটা লাগিব কম্পেৰেটিভ ডিগ্ৰীটো মই কোনটো ওয়াৰ্ডত পাম most বুলি গলে এটো সুপাৰলেটিভ হৈ যায় সো এটো নহব many to এটা কোৱান্টিফাইং ওয়াৰ্ড হয় এটো কম্পেৰিজনত ইউজ নহয় much আৰু more কব পাৰো কিন্তু কেয়াৰফুলি ক্ষেত্ৰত much কেয়াৰফুলি কোৱাত কৈ he read it more carefully the second time কব লাগে so therefore দ্বিতীয়বাৰ হি আগৰবাৰতকৈ বেছি কেয়াৰফুলি পঢ়িলে so more carefully কম বুজি পালে কম্পেৰেটিভ ডিগ্ৰীটো বুজি পাইছে নে প্ৰথমবাৰ পঢ়িছে দ্বিতীয়বাৰ আকৰবাৰ পঢ়িছে দুবাৰ পঢ়িছে দুইবাৰে কেনেকৈ পঢ়িলে সেই দুবাৰৰ মাজত মই এটা তুলনা কৰি কৈছো যে প্ৰথমবাৰ ঠিকে পঢ়িছিলে দ্বিতীয়বাৰ আগৰবাৰতকৈ বেছি সাৱধানকৈ পঢ়িছে কম্পেৰিজন হৈছে দুটা বস্তুৰ মাজত কম্পেৰিজন কৰিব পাৰি দুটা বস্তুৰ মাজত আপুনি সুপাৰলেটিভত লিখি দিব নোৱাৰে most বুলি বুজি পাইছে ক্লিয়াৰ কিন্তু তিনিবাৰ যদি হৈ গল হেতেন সেকেন্ড টাইম পঢ়ি আকৰবাৰ থাৰ্ড টাইম পঢ়িছে তেতিয়া আপুনি ক'ব পাৰে যে the third time he read the letter it was the most careful reading he gave it হেনেকৈ ক'ব পাৰে যে থাৰ্ড টাইম যেতিয়া পঢ়িলে তিনিবাৰ পঢ়াৰ ভিতৰত আটাইতকৈ বেছি কেয়াৰফুলি থাৰ্ড টাইমত পঢ়িছিলে তেতিয়া আপুনি ক'ব পাৰে the third time was the most careful he was most careful during the third reading হেনেকৈ ক'ব পাৰি যে থাৰ্ড টাইম পঢ়োতে আটাইতকৈ বেছি কেয়াৰফুলি পঢ়িছিলে out of all the three readings কিন্তু ইয়াতে দুটাৰ ভিতৰতে কথা হৈ আছে সেকেন্ড টাইম হে কৈছে সো দুবাৰ ভিতৰত সুপাৰলেটিভ গুছি না যাও কম্পেৰেটিভত কম সেই কাৰণে মোস্ট লিখা নাই মোৰ লিখিছো ক্লিয়াৰ নেক্সট The writer declares that dash children of their childhood is a criminal act. The writer declares that dash children of their childhood is a criminal act. Robbing children of their childhood, robbed children of their childhood, robbed children of their childhood, or to rob. কোনটো কারেক্ট হবো পঢ়ি যাওক মানে কি কব খুজিছে সৰু লৰা ছোৱালীক ন তেওঁলোকৰ সেই লৰালিৰ কালটো তেওঁলোকৰ সেই সৰু কালছোৱা জিয়াব দিব লাগে সৰু লৰা ছোৱালী হিচাপে সৰু লৰা ছোৱালী হিচাপতে যদি তেওঁলোকে সৰু বয়সতে যদি ডাঙৰে কৰা কাম কৰিব ধৰিব লাগে ন তেওঁলোকৰ তাৰ মানে সেই লৰালিৰ কালছোৱা সেই সৰু কালছোৱাটো কাঢ়ি লোৱা হৈছে তেওঁলোকৰ পৰা তেওঁলোকক হেতুৰ পৰা বঞ্চিত কৰা হৈছে তেওঁলোকক হেতুৰ পৰা হেতু তেওঁলোকৰ পৰা কাঢ়ি লোৱা হৈছে বুলি কোৱা হয় কেনেকুৱা পৰিস্থিতি আমি দেখিবলৈ পাও বহুত দুখ লগা পৰিস্থিতি কিছুমান থাকে নহয় জানো কিছুমান সৰু লৰা ছোৱালী যে ৰাস্তাত ভিক্ষা মাগিব লগিয়া হয় যোনটো বয়সত নেকি তেওঁলোকে আসলে পঢ়া শুনা কৰিব পাব লাগিছিলে খেলিব ধুলিব পাব লাগিছিলে ৰাইট কিছুমান লৰা ছোৱালীক আপুনি দেখা পায় কামত লাগি যাব লগিয়া হয় ৰাইট হোটেল পাৰ্টিত এই যে চাইল্ড লেবাৰ বেন কৰিছিলে যে তাৰ আগলৈকে আমি দেখা পাইছিলো যে সৰু লৰা ছোৱালী হোটেলত গৈ পেলাই বাচন ধুই আছে কাম কৰি আছে কষ্টকৰ কাম কৰি আছে তাৰ মানে কি হিয়তে নিজৰ সৰু কালছোৱা যত তেওঁলোকে খেলি ধুলি পঢ়ি মেলি ডাঙৰ হ'ব পাব লাগিছিলে হেতু নাপালে কাঢ়ি লোৱা হল তেওঁলোকৰ পৰা সেই সময়খিনি হেতু বস্তু কৈছে হেতু বস্তুকে ৰব কৰা বুলি কৈছে কাৰণ ৰব মানে কি ডকাইতি কৰি লোৱাৰ দৰে ৰাইট কাঢ়ি লোৱা সো ইয়াতে কোনটো কাৰেক্ট হ'ব এনেকুৱা সেন্টেন্সত আমি ডাইৰেক্টলি ক'ব পাৰো ৰাইটাৰ ডিক্লেয়াৰ্স দ্যাট ৰবিং চিলড্ৰেন অফ देयर চাইল্ডহুড ইজ এ ক্ৰিমিনেল এক্ট এইটো কৰাটো এই ঘটনাটো সংঘটিত হোৱাটো ইজ এ ক্ৰিমিনেল এক্ট ঠিক আছে কিলিং সামওয়ান ইজ এ ক্ৰাইম আমি কিল্ড সামওয়ান বা টু কিল সামওয়ান ইজ এ ক্ৰাইম হেনেকৈ নকওঁ ন কিলিং সামওয়ান ইজ এ ক্ৰাইম এনেকুৱা ওয়াৰ্ডস বিলাকত আমি আইএনজি ফৰ্মতে লিখি দিও এনেকুৱা সিচুৱেচনবোৰ ঠিক আছে সো দ্য ৰাইটাৰ ডিক্লেয়াৰ্স দ্যাট ৰবিং সাম চাইল্ড অফ देयर চাইল্ডহুড ইজ এ ক্ৰাইম হেনেকৈ ক'ব পাৰি ঠিক আছে নেক্সট ওয়ান vocabulary কেইটামান কোৱেশ্চন চাই লওক সমাৰ্থক শব্দ লাগে ইয়াতে জোনেশন শব্দটোৰ বাবে জোনেশন সমাৰ্থক শব্দ কি হ'ব biota mention feign আৰু boot which is the correct answer এটা এটাকৈ গুটেকেটা words বুজো biota মানে কি biota মানে হৈছে the distribution of animals in a region ঠিক আছে তাৰ মানে এটা অঞ্চলত আপোনাৰ জীৱ-জন্তু কেনেকৈ বিয়পি আছে হেতু কোৱা হয় তাৰ biota-টো বুলি ঠিক আছে সো the distribution বুলি ক'ব পাৰি of animals in a region ঠিক আছে সো এটা অঞ্চলত এটা এৰিয়াত জীৱ-জন্তু কেনেকৈ বিয়পি আছে ক'ত কি জীৱ-জন্তু পোৱা যায় হেতু কোৱা হয় তাৰ বায়োটাটো বুলি ঠিক আছে
যেনেকৈ আমি ফ্লোৰা এণ্ড ফনা বুলি কওঁ ন, দ্য ফনা অফ এ ৰিজন, ৰাইট? তাৰমানে জীৱ জন্তু কি আছে সেই জেগাটোত, সেইটোৱে বায়'টা। মেনশ্যন মানে কি? মেনশ্যন মানে ইটছ এ লাৰ্জ প্লেচ, ঠিক আছে? মেনশ্যন মানে হৈছে এটা ডাঙৰ থকা জেগা এটা, ঠিক আছে? ইটছ কল্ড এ মেনশ্যন, আ বিগ লিভিং স্পেচ, ঠিক আছে? আ লাক্সাৰিয়াছ হাউচ বা লিভিং স্পেচ বুলি ক'ব পাৰি, এইটোক মেনশ্যন বুলি কয়, ঠিক আছে? ফেইন মানে কি? FEIGN, ফেইন। ফেইন কৰা মানে কি? কিবা এটা বস্তু আপুনি ভাও জোৰা। ফেইন কৰা মানে প্ৰিটেণ্ড কৰা, ঠিক আছে? টু প্ৰিটেণ্ড। হি ফেইনড sickness to get a leave from the to get leave from work. He feigned sickness to get leave from work. হেনেকৈ যদি কয়, তাৰমানে তেওঁ ভাও জুৰিলে গা বেয়া হোৱা যাতে তেওঁ অফিচৰ পৰা ছুটি পায়। প্ৰিটেণ্ড কৰিলে যে মোৰ গা বেয়া হৈছে, ভাও জুৰিছে, ফেইন কৰিছে, ঠিক আছে? বুথ মানে কি? What is a booth? A small, আপুনি ক'ব পাৰে a small box-like structure for a particular purpose. যেনেকৈ আগতে আপুনি দেখিছিলে টেলিফোন বুথ থাকিছিলে, ৰাইট? PCO যেতিয়া আছিলে, তাৰ পাৰ্পাছটো কি আছিলে? পাৰ্টিকুলাৰ পাৰ্পাছটো ফোনাফোনি কৰিবলৈ। এটা আপুনি দুৱাৰ এখন খুলি এটা সৰু এনেকা ৰেক্টেংগুলাৰ বক্স এটাৰ ভিতৰত আপুনি সোমাই যায়, বক্স টাইপ ন বস্তুটো, ইটছ এ বক্স ষ্ট্ৰাকচাৰ। তাতে আপুনি সোমাই লয় আৰু তাৰপিছত তাতে আপুনি পইচা ঢালি পেলাই ফোন কৰে। PCO আছিলে আগতে। চ' ইট ৱাজ আ টেলিফোন বুথ বুলি কৈছিলোঁ আমি সেইটো বস্তু, ইট ৱাজ কল্ড এ বুথ। চ' এই গোটেইকেইটা ৱৰ্ডছৰ আমি মিনিং বুজি পালোঁ। এতিয়া জ'নেশ্যন মানে কি হয়? জ'নেশ্যন মানে হৈছে এই বায়'টা ৱৰ্ডটোৱে, চিমিলাৰ, ঠিক আছে? জ'নেশ্যন মানে বুথ নহয় হা, জ'নেশ্যন মানে এই বায়'টা বস্তুটো বুজাওঁ। তাৰমানে জ'নেশ্যন মানে আমি এই বস্তুটো বুজোৱা হয় এটা অঞ্চলত কি কি জীৱ জন্তু আছে আৰু সেইটোৱে বায়'টাটোৱে বুজায়। এটা জ'ন এটাত, এটা ৰিজন এটাত, এ ৰিজন অৰ এ জ'ন অৰ এন এৰিয়া, সেইটোক কোৱা হয় যে সেই জ'নটোত, সেই ৰিজনটোত, সেই এৰিয়াটোত কি কি জীৱ জন্তু পোৱা যায়, কিমান ডিষ্ট্ৰিবিউশ্যন হৈ আছে সিহঁতৰ, কেনেকৈ ডিষ্ট্ৰিবিউট হৈ আছে, সেইটো কোৱা হয় জ'নেশ্যন বা বায়'টা বুলিও কয়। ক্লিয়াৰ? কিপ দিছ ইন মাইণ্ড, এড ইট টু ইয়ৰ ভকেবুলাৰী। বাকীকেইটা ৱৰ্ডছৰ ভকেবুলাৰীত এড কৰি থ'ব, কাৰণ বিকল্পকেইটাত যিকেইটা ৱৰ্ডছ আহিছে সেইকেইটাও ইম্পৰ্টেণ্ট হয়। নেক্সট ওৱান, টেকিটাৰ্ণ। এইটো ৱৰ্ড আপুনি মই আগতেও পঢ়োৱা শুনিছে, পাইছে, মই পঢ়াইছোঁ আগতেও এইটো। টেকিটাৰ্ণ। হোৱাট উইল বি দ্য কাৰেক্ট আনচাৰ হিয়াৰ? সমাৰ্থক শব্দ যদি লাগে, চিননিম যদি লাগে, কি হ'ব? টেকিটাৰ্ণ বুলি ক'লে নইজি, লাইভলি, ভাৰ্বছ, ৰিজাৰ্ভড। হোৱাট উইল বি দ্য কাৰেক্ট ৱৰ্ড হিয়াৰ? টেকিটাৰ্ণ হ'লে টেকিটাৰ্ণটো আগতে পঢ়াইছিলোঁ ন, যে মানুহ এজন টেকিটাৰ্ণ হ'লে আমি কি বুজো? মানুহ এজনক যদি টেকিটাৰ্ণ বুলি কৈছোঁ, তাৰমানে এনেকুৱা এজন মানুহ যোনে বেছি কথা নকয়ে, তেওঁৰ মনত কি চলি আছে, তেওঁৰ মগজত কি ভাবি আছে সেইটো আপুনি গমেই নাপায়, আৰু তেতিয়া আপুনি তেওঁ কি ভাবি আছে, কি ফিল কৰিছে সেইটো বুজাটো অসুবিধা হৈ যায় আপোনাৰ। সেইটোক আমি টেকিটাৰ্ণ বুলি কওঁ তেনেকুৱা মানুহক, ৰাইট? আৰু তাৰমানে কি? মানুহজনক কি বুলি বুজাইছোঁ? মানুহজন কি হয়? নইজি হয়? নহয়, নইজ নাই, কথাই নকয় যদি বেছি নইজি কেনেকৈ হ'ব? লাইভলিও নহয়, লাইভলি হ'লে কেতিয়া কওঁ? মানুহজন যেতিয়া খুব ফূৰ্তিত থাকে, চবৰে লগত মিলি ঘুলি কথা পাতি থাকে, লাইভলি মানুহ বুলি কওঁ, ৰাইট? ভাৰ্বছ মানে কি? কম শব্দত ক'ব পৰা কথা এটা বহুত দীঘলীয়া শব্দ ইউজ কৰি, বহুত ডাঙৰ শব্দ ইউজ কৰি, বহুত দীঘলীয়াকৈ যদি বহলাই কৈছে কথা এষাৰ, তেতিয়া আমি কওঁ যে মানুহজন খুব ভাৰ্বছ। সেইটোও নহয়, মানুহজন ওলোটা ৰিজাৰ্ভডহে, শ্বাই, ৰিজাৰ্ভড, ইণ্ট্ৰভাৰ্ট, তেওঁ বেছি কথা নকয়, মানুহৰ লগত বেছি মিলি নলয় তেওঁ, তেতিয়া আমি টেকিটাৰ্ণ বুলি কওঁ। তেওঁ কি ভাবি আছে আমি বুজিব দিগদাৰ হয়, কাৰণ তেওঁ কি ভাবিছে তেওঁ নকয় খুলি। টেকিটাৰ্ণ বা ৰিজাৰ্ভড মানুহ এজন, বুজি পাইছে? চ' ডি, ৰিজাৰ্ভড। ক্লিয়াৰ? দ্যাট উড বি দ্য কাৰেক্ট চিননিম ফৰ টেকিটাৰ্ণ। গ্ৰাফিক শব্দটোৰ সমাৰ্থক শব্দ এটা লাগে। অপশ্যনছ কি দিয়া আছে এবাৰ চাই লওক। অপশ্যনছ দিয়া আছে মুভিং, টিমিড আৰু অপশ্যনছ দিয়া আছে মুভিং, টিমিড, অবভিয়াছ আৰু ইনষ্ট্ৰাকটিভ। লেট মি গিভ ইউ আ সেন্টেন্স হিয়াৰ, ঠিক আছে? এটা সেন্টেন্সত দিছোঁ, ইট ৱাজ এ কেছ অফ গ্ৰাফিক ভাইলেন্স। এনেকৈ লিখিব পাৰি। গ্ৰাফিক ৱৰ্ডটো তাৰমানে মই কি কৰিলোঁ? এটা এডজেক্টিভ হিচাপে ইউজ কৰিলোঁ, এইটো এটা এডজেক্টিভ আকাৰে ইউজ কৰিলোঁ। এনেতো আমি গ্ৰাফিক্স বুলি ক'লে নাউন হিচাপে বুজো, গ্ৰাফিক্স, যে কিবা এটা এডভাৰটাইজমেণ্ট বনাবলৈ কিবা এখন গ্ৰাফিক এখন বনাইছে।
ইটস এ গ্ৰাফিক তাক নামে দিয়া হৈছে গ্ৰাফিক্স বুলি বা গ্ৰাফিক্সটো এটা ষ্টাডি এটাও হয় আজিকালি গ্ৰাফিক্স বুলি আপোনাৰ কোৰ্চেছো পায় ন সো গ্ৰাফিক্সৰ ষ্টাডি গ্ৰাফিক্সটোক এটা নাউন হিচাপে ইউজ কৰে কিন্তু ইয়াতে মই ইয়াক এডজেক্টিভ হিচাপে ইউজ কৰি আছো এইটো সেন্টেন্সত সো কি বুজাইছো গ্ৰাফিক বুলি কৈ পেলাই ইট ওয়াজ আ কেস অফ গ্ৰাফিক ভায়োলেন্স নো নট ইনষ্ট্ৰাকটিভ ইনষ্ট্ৰাকটিভ মানে কি যোনটো বস্তু আপোনাক কিবা এটা ইনষ্ট্ৰাকশন দিছে কিবা এটা পঢ়াই আছে কিবা এটা বুজাই আছে হেতু ইনষ্ট্ৰাকটিভ বুলি কয় ঠিক আছে যোনটো পৰা আপুনি কিবা এটা শিকি আছে ইনষ্ট্ৰাকশন পাই আছে ইয়াতে হেতু মিনিং নহয় ঠিক আছে দ্যাট ইজ নট দ্য মিনিং হিয়াৰ টিমিড মানে কি টিমিড মানে খুব হয় লাজ কৰিয়া নহলে অলপ ভয় কৰে টিমিড মানে ভয় কৰা লাজ কৰা টিমিড মুভিং মানে যোনটো বস্তু লৰচৰ হৈ আছে হেতু ইয়াতে মিনিং নহয় মই কব কি খুজিছো ইট ওয়াজ আ কেস অফ গ্ৰাফিক ভায়োলেন্স মানে দেখা দেখি বহুত ভায়োলেন্ট কিবা এটা কাণ্ড হৈছে আৰু বহুত ওপেনলি হৈছে বস্তু সবে দেখাকে লুকধাককে হোৱা নাই এইটো সবে দেখাকে মুকলি কৈ দেখা দেখি কৈ খুব গ্ৰাফিক খুব এক্সট্ৰিম ভায়োলেন্স তা মানে দেখা দেখি কৈ বুজি পাইছে হেতুক বুজোৱা হৈছে ইয়াতে সো এইটো আমাৰ হৈছে অবভিয়াস যোনটো বস্তু খুব দেখা দেখি কৈ বুজি পাইছে যোনটো বস্তু একো লুকধাক হোৱা নাই সবে দেখা পাব অবভিয়াস হৈছে বস্তুটো গ্ৰাফিক হৈছে বস্তুটো ক্লিয়াৰ আৰু জেনাৰেলি এনেকুৱা সেন্সত তেতিয়া ইউজ কৰা যায় এইটো ওয়াৰ্ড বুজি থক যেতিয়া আপোনাৰ কিবা এটা সাবলে খুব অসুবিধা হোৱা তেজ হাড় মাংস ওলাই গৈছে বলে মাৰপিট হৈ পেলে হেনেকুৱা ধৰণৰ সিন যদি হৈছে আৰু হেতু দেখিবলৈ পাইছে বা হেতু বস্তু বলে দেখা পোৱা গৈছে মানুহে দেখিছে হেতু কৰবাত লুকধাক কৈ হোৱা নাই হেতু মানুহৰ মাজত হৈছে বলে তেনেকুৱা সিচুৱেচন ইউজ কৰা ইট ওয়াজ আ সিন অফ গ্ৰাফিক ভায়োলেন্স ইট ওয়াজ আ কেস অফ গ্ৰাফিক ভায়োলেন্স অৰ গ্ৰাফিক হস্টিলিটি তেনেকুৱা ওয়াৰ্ডস ইউজ কৰিও তেনেকুৱা সিচুৱেচনত ইউজ কৰিব পাৰি ওয়াৰ্ডটো ক্লিয়াৰ The way the movie showed violence was quite graphic হেনে কব এখন সিনেমা বলে খুব ওপেনলি দেখাইছে সেন্সৰ নকৰা কো একো মানে কাটা কুটা মাৰা কাট কৰা দেখাইছে বলে ৰাইট মই আজিলৈকে সোৱা হনা এখনৰ কথা মই খুব বুজিছো কাশ্মীৰ ফাইলছ খনৰ বিষয় ৰাইট তাতে কোৱা হনা খুব মানে ভায়োলেন্টলি দেখাইছে বলে গুটেখিনি বস্তু কেনেকে মাৰকাট হৈছিল সো হেখন আপুনি কব পাৰে the movie has portrayed the violence in a graphic manner হেনেকে কব পাৰি তাৰ মানে কি তাৰ মানে খুব openly obvious ke dekhai dise market khini kene koi hoisile sa heneke dekhai dise audience ok apnalok lugdha kori censor kori rakha nai bostu right tetia use koribo pare word to yob ki hobo aggressive intelligent humble annoyed etu sage apnaloke nazanibo karon etu word ami pray use nokorue hikit hoi diok simple eta word kitaba enekwa atrangi bostu kitaba di dia exam so etu hikit hoi diok enekwa etu yob boli jetia koa hoy yob mane hoise ejon deka lora jun khub khongal ঠিক আছে খুব খঙাল ডেকা লৰা এজনক আমি যে ক ডেকা তেজ খুব খং ঠিক আছে আমি তো অসমত কয় ন এ লৰা ডেকা হৈ আছে আৰু এটা খঙত থাকে হি উলাই গলেও খং ঘৰ আহি পালেও খং ৰাইট হেতু কোৱা হয় ইয়ব বুলি হেনেকুৱা মানুহ ইয়ব বুলি কয় হে ডেকা লৰা যাৰ তেজ গৰম ঠিক আছে একদম খঙত থাকে হি এনি টাইম এ এগ্ৰেছিভ বস্তুটো বুজায় তাৰ মানে এগ্ৰেশনটো বুজোৱা হয় সো ইয়েস এগ্ৰেছিভ would be the right answer ঠিক আছে ইয়ব বুলি যেটা কোৱা হয় a young lad or a young boy who is quite angry all the time angry young man isko simple aise yaad rakho angry young man etu monot rakhi thole monot thaki jabo yob thik ase understood chalo etu question di asu etu apnalokor nijor practice or karone etu answer to mo comment section ot lage aji video tu tolot a damn squib idiom eta ei idiom ei kothakharor meaning to ki etu synonym nohoy ha meaning to lage ortho to lage ঠিক আছে সঠিক অৰ্থটো লাগে ইয়াতে কি হ'ব আ ড্যাম স্কুইড বুলি যেটা কৈছো তাৰ মানে কি সমাৰ্থক নহয় হা ইয়াতে আমাক অৰ্থহে লাগে ঠিক আছে ইয়াতে অৰ্থটো কি হ'ব হেতু লাগে আমাক ঠিক আছে সঠিক অৰ্থটো বিচাৰক যে ড্যাম স্কুইড বুলি কলে কি বুজো যদি কোনোটোৱে কাৰেক্ট নহয় তে none of the above লিখি দিব otherwise 8 ইনটাৰ ভিতৰত abc ভিতৰত কি আনসাৰ হ'ব জনাব let me know in the comments of this video আৰু ষ্টুডেন্টস আপোনালোকৰ সেশনটো যদি ভাল লাগিছে লাইক বাটনটো হিট কৰি দিব বিফোৰ ইউ লিভ দ্য ভিডিও হোলি আহি আছে হোলিৰ বাবে আপোনালোকৰ কাৰণে খুব স্পেশাল কিছুমান গিফটস কিছুমান বেনিফিটস আদা 24/7 নে আপোনালোকৰ বাবে লৈ অহা হৈছে হেখিনিৰ বিষয় আপোনালোকে এইকেদিন ক্লাसेस চাই থাকিলে গম পাব সো অতি সোনকালে আপোনালোকে এই বেনিফিটস খিনি হোলিৰ যিখিনি আমাৰ আপোনালোকৰ বাবে উপহাৰ হিচাপে লৈ হৈছে হেখিনিৰ লাভখিনি ল'ব পাৰিব সো আপোনালোকে ক্লাसेस বোৰ চাই থাকিব এন্ড আপুনি গম পাই যাব যে কি কি বেনিফিটস আপোনালোকৰ বাবে এইকেদিনত
আদা 24/7 নৰ্থ ইষ্ট লৈ আহিছে সকলো ছাত্ৰ ছাত্ৰীৰ বাবে হোলী উপলক্ষে মোক কোডটো সেইকাৰণে লিখি থক Y577 এইটো আপোনালোকক কাম দি থাকিব পিছলৈকেও হোলী পিৰিয়ডটো Y577 টো মোৰ কোড হয় যদি কেতিয়াবা কোৰ্সেছ জয়েন কৰে আপোনালোকে Y577 কোডটো এপ্লাই কৰিলে আটাইতকৈ লোৱেষ্ট প্ৰাইচেছ ডিসকাউন্টেড প্ৰাইচেছ পাই যাব আৰু লগতে কিবা যদি অফাৰ এভেইলেবল থাকে হেয়াও এভেইল কৰিব পাৰিব কোৰ্সেছত Y577 কোডটোৰে আৰু যদি আপোনালোকে কিতাপ বা মক টেষ্ট বা প্ৰেক্টিস পেপাৰস লয় তেতিয়া সদায় চেক আউট কৰাৰ টাইমত Y577S কোডটো এপ্লাই কৰি চেক আউট কৰিব যাতে আপোনালোকে এই কিতাপ মক টেষ্ট পাৰ্টিটো হাইয়েষ্ট বেনিফিটটো পায় Y577 কোৰ্সৰ বাবে Y577S বাকি সকলো বস্তুৰ বাবে क्योंकि पढ़ेंगे साथ-साथ with Shubham sir's code Y577 মোৰ ক্লাছ টাইমিংস ৰেগুলাৰ ক্লাছ টাইমিংস সন্ধিয়া 5টা বজাত সোমবাৰ পৰা শনিবাৰ মানডে টু স্যাটাৰডে 5 PM ৰেগুলাৰ ক্লাছ টাইমিং লগ পাম ক্লাছেছত সেশনটো যদি ভাল পাইছে লাইক কৰি দিব ভিডিওটো এৰি যোৱাৰ আগতে আৰু ইয়েস কমেন্টছত জনাব লাষ্ট কোৱেশ্চনটো আনসাৰটো আপোনালোকৰ মতে কি হয় সাম আনসাৰস কেটা যদি ভুল হয় একো নাই মই কাৰেক্ট কৰি দিম আপোনালোকক এন্ড ইয়েস শেয়াৰ কৰিব পাৰি সেশনটো আপোনালোকৰ চিনাকি মাজত যিমান ছাত্ৰ ছাত্ৰী আছে বা চিনাকি মাজত যিমান বন্ধু বান্ধৱী দাদা বা ভন্টি বাইদেউ জুন আছে জুনে প্ৰিপেয়াৰ কৰি আছে ফৰ ইয়োৰ এক্সামস ahead DME নন টেকনিক্যাল আসাম পুলিচ বা APDCL পৰীক্ষা তেওঁলোক সকলোকে শেয়াৰ কৰিব যাতে তেওঁলোকৰ কামত আহে ইংৰাজী অংকটো যাতে তেওঁলোকৰ সহায় হৈ যায় এক্সামত এন্ড ইয়েস সাবস্ক্ৰাইব কৰিব চেনেলকে আদাৰ 24/7 নৰ্থ ইষ্টৰ এই চেনেলত আপোনালোকে ৰেগুলাৰ ক্লাছেছ পাই গৈ থাকিব প্ৰত্যেকজন ফেকাল্টিৰ লগত প্ৰত্যেকটো সাবজেক্টৰে পঢ়াৰ বাবে আড্ডা সফলতাৰ বাবে আড্ডা ইংৰাজীৰ বাবে শুভম স্যাৰ লগ পাম নেক্সট ক্লাছত আনটিল দেন টেক কেয়াৰ এভৰিৱান